নমস্কাৰ সকলোকে ওয়েলকাম টু RD Plus Present Celebrity Speaks with Meghna কেনে আছে আপোনালোক আশা কৰো ভালে আছে আৰু ভালে থাকাটো খুব জৰুৰী আজিৰ দিনত কিন্তু লগতে এটা খুব স্বাস্থ্যৱান আপোনাৰ হাৰ্ট এখন ৰাখাটো খুব ইম্পৰ্টেন্ট আৰু আপোনালোকৰ হাৰ্টখন হসাই ডাঙৰ আপোনালোকৰ লাইকস আপোনালোকৰ কমেন্টস মই পাই থাকো আৰু হেতু আমাক বহুত উৎসাহ দিয়ে আৰু আজি আমি আমাৰ মাজত এগৰাকী বিশিষ্ট ব্যক্তি আছে তেখেতৰ ইন্ট্ৰোডাকশনটো মই দিওঁ তেখেত হল ডক্টৰ ৰাজনীশ দুৱাৰা তেখেত কাৰ্ডিয়াক সাৰ্জন আৰু অকল ইয়াৰে নহয় তেখেত বহুত দেশ বিদেশে কৰি আহিছে তেখেতৰ সাৰ্ভিস দি আহিছে সবকে আৰু বৰ্তমান এতিয়া GNRC কৰে তেখেতক আজি আমাৰ মাজত পাই আমি হসাই বহুত কথা জানিম বুলি আশা কৰিছো আৰু ডক্টৰ দুৱাৰা ওয়েলকাম টু দ্য শো ইট ইজ আ প্ৰিভিলেজ নমস্কাৰ বহুত বহুত ধন্যবাদ RD Plus আৰু মেঘনা আপোনালৈ আজি মই ইয়াত আহিব পাই খুব সুখী হৈছো কাৰণ অত্যন্ত এটা জৰুৰী মানে কথাৰ বিষয় লৈ আপোনালোকে আলোচনা কৰিবলৈ মাতিছে মানে বহুত বহুত ধন্যবাদ আমাৰো খুব ভাল লাগিছে আৰু বহুত কথা আজি শিকিব পাৰিম বুলি ভাবিছো আৰু দৰ্শকেও বহুতখিনি জানিব সো ফাৰ্ষ্টতে আপোনাৰ বিষয়ে জানিম যে আপুনি you are a doctor, you are a surgeon. So, apuni belek streamot noge surgery to kyo mane korile. Eto to just a tough. I think amar nisna manhor karne it's a very tough thing. Aru surgery, surgeon bili kole olop lage aru surgeon osot gole bhoy lage olop. So, apnak dekhi to bor teneke laga nai. So, apuni eto profession, eto line keneke choose korile apman kole bhal pa. Olop mane eto background or history ase aru olop personal. মানে মই ইউজুয়ালি ইমান নকম কথাটো কিন্তু অলপ ফ্যামিলি রিলেটেড আছে কথাটো আৰু এনেও ব্যাকগ্ৰাউণ্ডত তাৰমানে মোৰ ককা বা মোৰ আজু ককাও মানে এইটো লাইনতে আছিল বাট মোৰ ককা বহুত সোনকালে ঢুকাইছিল সেইকাৰণে দেউতা মেডিকেল লাইনত নাছিল কিন্তু মোৰ মাৰ মানে এটা হৃদৰোগত ভুগিছিল মানে বহুত কম বয়সত তেখেতৰ হাৰ্ট এটেক হৈছিল around 30 plus so তেতিয়াৰ দিনত that was in late 70s so হেতুৰ পিছত মানে মই সৰুৰে পৰা দেখিলো মানে মই নাৰ্সাৰীত আছিলো তেতিয়া হাৰ্ট এটেক হৈছিল তেতিয়াৰ পৰাই দেখিছো আৰু এই দৰৱ পাতি দিয়া মেলা কথাবিলাকত মই ইনভলভ হৈছিলো আৰু মেট্ৰিক যেতিয়া মই দিও সেই সময়ত মাৰ মানে বাইপাস সাৰ্জাৰি হৈছিল এটো 1987ত সো হেতু আমি চেন্নাই এপোলোত গৈ কৰাইছিলো তে হেতু মানে তেতিয়া মোৰ প্ৰথম সাৰ্জনক মই লগ পাওঁ আৰু কথাখিনি ময়ে পাতো দেউতাৰ লগত গৈ এইছত খুব হাই ৰিস্ক আছিল আৰু তেতিয়া বহুত মানে আৰম্ভণি মানে ইণ্ডিয়াত খুব বেছি হোৱা নাছিল তাৰ মানে কম হৈছিল খুব এখন দুখন চেণ্টাৰত হৈছিল আৰু কৰাৰ পিছত মানে সবে মোৰ লগত খুব ভাল হেৰি কৰিছিল বুজাইছিল হেৰি মই একানে আই ওয়াজ ভেৰি ইমপ্ৰেসড ইনস্পায়াৰ হলো আৰু হেকানে মনত অলপ থাকিল আৰু এছত যেতিয়া ষ্ট্ৰীম ল'ব লাগে আই গট ইনটু ইঞ্জিনিয়াৰিং এণ্ড মেডিকেল বোথ সো দেন that time I was not very then like from our school that we were আমি প্ৰথম বেচ আছিলো জনে পৰীক্ষা দি পেলাই অসমত মেডিকেল সোমাইছিল আমি আছিলো সেন্ট্রাল বোর্ডৰ কিন্তু স্টেট বোর্ডৰ মানে পৰীক্ষা হৈছিল আৰু আপুনি বিশ্বাস নকৰিব এখন স্কুলৰ পৰা 14 জন এটা বেচৰ পৰা এখন স্কুলৰ পৰা CBSE বোর্ডৰ পৰা আমি পৰীক্ষাত পাস কৰি আমি মেডিকেল সোমালো 14 জন একেলগে সো দেন ইঞ্জিনিয়াৰিংও পাইছিল আমাৰ 12 জন মানে সো এনেকুৱা হল যে বল আমি মেডিকেল পঢ়ো আৰু সো তেনেকুৱা কিন্তু অৱশ্যে ব্যাকগ্ৰাউণ্ডৰ মোৰ অলপ ইনস্পিৰেশন আছে সো এই কাৰণে মই যেতিয়া সোমালো এই ফাৰ্স্ট ডে পৰা মোৰ আছিল যে নহয় মই এনিথিং টু ডু উইথ কাৰ্ডিয়াক মানে হাৰ্টৰ বিষয় লৈ so you very specific from day one so that I will be in this field only এই কাৰণে মই সেই সাবজেক্টত আগৰ পৰাই ফাৰ্স্ট ইয়াৰৰ পৰা মানে এনাটমি হওক বা ফিজিওলজি হওক বা যোনখিনি পাৰ্ট পেথলজি হওক হাৰ্ট ৰিলেটেডত মোৰ সদায় অলপ বেছি সময়টো বেছি গৈছিল আৰু বেছি মই দি আছিল মানে পঢ়িবৰ কাৰণে বা হেকানে ইন্টাৰেষ্টটো তেনেকৈ আছিল আৰু বাকি বিলাকেও জানিছিল মোৰ লগত যে এইটো সকে কাৰ্ডিয়াকে কৰিব আৰু সো দ্যাট ওয়াজ অলমোস্ট মানে এখন স্কুলৰ হেৰি ওলাইছিল আমি যেতিয়া পাস কৰো তেতিয়া ওলাইছিল যে মানে তাত মোৰ লগৰ এটা কিবা এটা আৰ্টিকেল লিখিছিল তাত মানে কি হ'ব ফিউচাৰত তে কেটামানৰ নাম আছিল হি ইজ আই সাৰ্জন
বৰুৱা বুলি আছে আমাৰ লগত তো তেওঁ মানে লিখিছিল যে হি মানে হাৰ্ট সাৰ্জন হ'ব সেইটো বস্তু মানে তাতো হি লিখি দিছিল so it was very sorted apni pura ekdom I don't know it was like destiny I believe to become something it is always destiny soboke subida to soboke pai কিন্তু কিবা এটা হ'বলে মই ভাবো অলপ destiny লাগে অলপ ব্লেসিংস লাগে সেই কাৰণে হয় আৰু পারসিস্টেন্স আৰু পারসিভিয়ারেন্স আৰু খুব মানে কষ্ট কাৰণ এইটো ফিল ইটস returns are very less but the work is very hard and very tough it is very tough compared to other specialty so I also like I am calm and quiet but I like challenges which is internal so that internal struggle and challenges people may not get reflected nulabo pare mukho because apuni jihetu ke iman calm I think ejon patient apnar sot gole he calming effect to pai or I think that is very important and we always I mean ami jete doctor ejon osore jao so amak jeneke bujai die so amar jodi bahut hyper hoi thaku kiba ta bostu ami calm down ko I think that is a very good quality which is you said ki nohoy moi iman dekha na jay mur calmness dekha pai but I think that is one of your greatest qualities no it is not I don't want to say it is my personal quality anybody who is in cardiac surgery field because things can change within seconds or minute bostu to bodli jay he karone eta procedure korile hoy operation theater to apunar hothat ke bostu ho and you are the band master of the orchestra well you have a big team and they are with you and they all look forward to you so moi jodi নিজেই হতভম্ব হৈ পা নিজেই মই যদি হেৰি হৈ যাও হেতু নহব so this training period of cardiac surgery যোনটো ট্ৰেইনিং হয় সেই বস্তুটোত আপোনাৰ মানে কি হয় is very rigorous আৰু খুব discipline আৰু it's like a commando training I mean earlier times we were called that you were like commandos because we go through sleepless nights sometimes for 36 hours 48 hours because that is a part of a training so that you do duties like that and then you are automatically going into that kind of penance and tapasya nisina hoy hetu goi pele apuni mane bostu to ghisi pichi jay mane then you become a surgeon and that to a cardiac surgeon so he karone teneko ekane 90% of the people are like this you are also tense because at that moment moi jodi ki photake wrong step now then things will suddenly change so that responsibility is huge আর হে বুজাটো খুব বেছি খুব গধুৰ সেই কাৰণে হেতু বস্তু কিন্তু ক্যাৰি কৰিব লাগিব সেই কাৰণে ইউ হ্যাভ টু ট্ৰেইন ইয়োৰসেলফ মানে নিজকে আপুনি অলপ ট্ৰেইনিং কৰিব লাগিব ইউ ৰিকুৱায়াৰ বিট অফ স্পিৰিচুৱেলিটি ইউ ৰিকুৱায়াৰ মেডিটেশ্যন এণ্ড ইউ গট টু বিলিভ দ্যাট ওকে ইউ আৰ নাথিং ইউ আৰ জাষ্ট এন এজেন্ট টু পাৰফৰ্ম দ্য থিং ইট শুড নেভাৰ গো ইন টু ইয়োৰ হেড দ্যাট ইউ আৰ দ্য সামথিং বিগ অৰ you are actually nothing we are just being a facilitator আমি নিজে সহায় কৰি দিও হেতু এটা সিস্টেমত পৰিছে and we have got a chance to actually help somebody with our hands and skill and the mind and it has nothing to do with it is just of course it is training and but then it is a kind of destiny that you are actually doing that you got to have kind of আপোনাৰ belief to থাকিব লাগিব হেতু বিশ্বাস to থাকিব লাগিব ডক্টৰ সকলক ভগৱানৰ লগত তুলনা কৰা যায় আফটাৰ গড ইজ আ ডক্টৰ আৰু কেতিয়াবা এইটো কয় when god is not there mother is there but then of course mother is always there but when you are in a risk factor য'ত আপুনি গম পাইছে যে নাই মোৰ কিবা এটা হাৰ্ট বুলি ক'লে মানুহে এনেও ভয় খায় অলপ হাৰ্টৰ অসুখ হৈছে কিবা হৈছে so you that is the reason why I think মানুহে আপোনালোকক ভাবে আৰু বা আপোনালোকক তুলনা কৰে ভগৱানৰ লগত বাট ইয়েছ ইট ইজ ট্ৰু আৰু আপোনালোক এজন ৰোগ যিটো কাৰণে হয়তো এজন ৰোগী আপোনাৰ ওচৰত গৈ কাম ফিল কৰে অলপ পিচফুল ফিল কৰে এনিৱেজ তাৰ মাজত আৰু এটা কথা সুধোঁ আজি অলপ দিনৰ পৰা আমি ন'টিছ কৰিছোঁ অলপ দিনৰ পৰা নহয় বহুত আগৰ পৰাই যে আজি 90sত মানে টকিং এবাউট 90s চ' 90sত আমি দেখিছিলোঁ বহুত টিউবাৰকুল'ছিছত মানুহৰ ডেথ হৈছিল বা ইট ৱাজ ভেৰি কমন কিন্তু আফটাৰ 2000 এতিয়া বেছিভাগ দেখোন হাৰ্ট এটেকে শুনা পাওঁ বা হাৰ্ট এটেক হৈ শুনি মানে হৈ মানুহ ঢুকাইছে বা তেনেকুৱা ধৰণৰ কিছুমান চ' আপুনি কি চেঞ্জ বুলি ভাবে এইটো কি বুলি ভাবে মানে হাউ ডু এক্সপ্লেইন দিছ এজ এ ডক্টৰ আমাৰ বেমাৰৰ কথালৈ এনেকুৱা যে আপুনি যেনেকৈ ক'লে যে টিউবাৰকুলোচিছটো কমিছে বা হেৰি এইটো বস্তুটো সদায় আমি ৰিলেটিভ টাৰ্মছত চাওঁ মানে ইটোৰ লগত কেনেকুৱা সেইকাৰণে আমাৰ এই হাতত এই ষ্টেটিষ্টিক্সবোৰ আহে তাৰমানে সমাজত যেতিয়া আপোনাৰ ইকনমিটো বা আপোনাৰ বেলেগ ছ'চিয়েটিৰ যোনটো মানে ষ্টেটাছ এইখিনি যেতিয়া বদলি গৈ থাকে বেমাৰো সেই
মানে তেনেকুৱা ধৰণকে ৰূপান্তৰিত হৈ গৈ থাকে যে আমি এতিয়া কি দেখিছোঁ যদি আপুনি দেখে যে ফাষ্ট মুভিং ভেহিকল মানে খুব স্পীডৰ গাড়ীবোৰ আহিব ধৰিছে তে আপোনাৰ ৰোড ট্ৰেফিক এক্সিডেণ্টবোৰ বাঢ়িব এতিয়া টিবিৰ কথাটো বহুত ইণ্টাৰেষ্টিং টিবি কমিছিল ডেফিনেটলি কমিছে এইটো কাৰণেও আমি ক'ব লাগিব যে ভাৰত হওক বা পৃথিৱীত হওক বা আফ্ৰিকান কাণ্ট্ৰিজত ৰাজ্যবিলাকত তেওঁলোকে মানে এই WHO প্ৰগ্ৰাম হওক বা ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন হওক মানে টিবিৰ প্ৰতি গভৰ্ণমেণ্টৰ খুব এটা ষ্ট্ৰেছ আছিল এৱেৰনেছ আছিল খুব ডাঙৰ প্ৰজেক্ট আৰু যোনটো কাৰণে আপোনাৰ মানে বেমাৰটো কমিছিল সেইটো এটা ষ্টেজত সেইটো এটা পাৰ্ট আমি চাব লাগিব যে সেইটোৰ কাৰণেও কমিছে যেনেকৈ পলিঅ'টো ইৰাডিকেশ্যন তেনেকুৱা ধৰণৰ টিবিটো কমিছে তাত মই এটা ইণ্টাৰেষ্টিং পইণ্ট এটা ক'ম বাৰু যোনটো ভেৰি ইণ্টাৰেষ্টিং সেইটো যোনটো আমাৰ ষ্টেটিষ্টিকেলি ওলাইছে এতিয়া 2000 মানে এই 19-20-21 এটা ঘটনা যোনটো পৃথিৱীখন ৰখি গৈছিল তে কোভিড যেতিয়া হ'ল তে কোভিড হওঁতে মানুহে মাস্ক পিন্ধিলে মাস্ক পিন্ধাৰ লগে লগে আপোনাৰ টিভিৰ পৰিমাণটো ইমানেই হ্ৰাস পালে যে আপুনি দেখিব যে টিভি অলমষ্ট নাইকিয়াই হৈ গৈছিল কাৰণ কিয় আপুনি মাস্ক পিন্ধিব ধৰিলে অৰ্গেনিজমটো স্প্ৰেড কৰিব নোৱাৰিলে কাট অফ হ'ব ধৰিছিল চ' সেইটো এভিডেন্স আমাৰ হাতত আছে কিন্তু কি হয় বাকীখিনি যে বাঢ়িছে তাৰ কাৰণটো হৈছে ছ'চাইটিত বহুতখিনি আমাৰ বদলি আছে তাৰমানে মানুহৰ ষ্ট্ৰেছ লেভেল মানুহৰ টেনশ্যন কওক বা মানুহে কমনলি আপোনাৰ টেনশ্যন বুলিয়ে মোৰ টেনশ্যন বহুত হৈ গৈছে এনজাইটি এনেকুৱা ধৰণৰ কথা কয় মানুহে তাৰমানে আৰু নুশুৱে টোপনিটো কম শোৱাটো কম আৰু ব্লু লাইট পলিউশ্যন হৈছে তাৰমানে উইথ মোবাইলছ অৰ ইয়ৰ আপোনাৰ টেলিভিশ্যন স্ক্ৰীণ বা কম্পিউটাৰ স্ক্ৰীণৰ সেইবোৰত আপোনাৰ এফেক্ট কৰি আছে আপোনাৰ টোপনি নাহায় সেইকাৰণে এইবোৰে আপোনাক লাহে ধীৰে আপোনাৰ হাৰ্টৰ বেমাৰৰ আৰু খাদ্য ইকনমি ভাল হোৱাৰ লগে লগে আপোনাৰ দেখিব সেই সময়ত যোনখন ভিতৰৰ অঞ্চলতো আপুনি এতিয়া মেকডোনাল্ড পাব বা আপুনি অল দি জাংক ফুড আমেৰিকান ফুড ইণ্ডাষ্ট্ৰিটো আহি গৈছে বা যোনটো এই তেনেকুৱা ধৰণৰ হ'লে সেইকাৰণে বাঢ়িছে সেইকাৰণে চাইমেলটেনিয়াছলি সেইবোৰ বাঢ়িব ধৰিছে ইফালেও আপোনাৰ ছ'চাইটি আৰু ইকনমি বাঢ়িছে তে ইকনমিকেল মানে হাই ইকনমি ডিজিজ আহি গৈছে আৰু ইফালে টিউবাৰকুলোচিছ কমাৰ ৰিলেটিভলি কমিছে তাৰমানে কি আমি 100টা যদি পেচেণ্ট চাওঁ তাৰ মাজত টিবি কিন্তু এতিয়া নাই নহয় আজিও মই টিবিৰ পেচেণ্ট পাইছোঁ সেইকাৰণে কথাটো হ'ল যে এইটো নহয় যে এনেকৈ কমিছে এইটো গভৰ্ণমেণ্টৰ প্ৰচেষ্টাত আৰু আপোনাৰ নতুন নতুন দৰৱ ওলাই কণ্ট্ৰল হৈছেগৈ আগতকৈ বহুতখিনি কমিছে কিন্তু বাকীখিনিও বাঢ়িছে সেইকাৰণে আমি তেনেকুৱা ধৰণৰ এটা মানে চিটুৱেশ্যন দেখা পাওঁ বুজিছোঁ আৰু যিহেতুকে আপুনি ক'লে খোৱা বোৱাৰ লগতো বহুত জড়িত হয় হাৰ্ট হেল্থটো চ' হাৰ্ট এটা হেল্ডি কৰি ৰাখিবলৈ এজন নৰ্মেল লেমেনে কি কৰা উচিত আৰু এজ এ ডক্টৰ আপুনি আপোনাৰ নিজৰ হাৰ্ট হেল্থটো ভাল ৰাখিবৰ কাৰণে কি কৰে চাওক প্ৰথম কথা হৈছে ডক্টৰ আৰু মানে খুব বেয়া পেচেণ্ট নিজে সেইকাৰণে ডক্টৰৰ মানে পাৰ্চনেলি সুধিলে এইটো কথাটো অলপ হেৰি হৈ যাব সেইকাৰণে ডক্টৰবিলাকে মেইনটেইন কৰিব নোৱাৰে কাৰণ খুব বিজি স্কেডুলিং থাকে ৰাতি দিন কল আহি থাকে তেওঁলোকৰ নিজৰে শ্লিপলেছ নাইটছ হয় সেইকাৰণে সেইটো আইডিয়েলি মানে যোনটো নৰ্মেলি চব মানুহৰ হ'ব লাগে সেইটো হৈছে যে মানুহজনে প্ৰথম কথা খোৱা আৰু খোৱা অসমীয়াত মানে ক'ব গ'লে আৰু খোৱা আৰু খোৱা দুইটাই ভাল হ'ব লাগিব শুবটো মিনিমাম পাৰিলেতো 8 ঘণ্টা কিন্তু বৰ টান 6 ঘণ্টা হ'লেও হ'ব কিন্তু আৰু এইটোত আপুনি চাব বহুত ইণ্টাৰেষ্টিং বায়'লজিকেল যোনটো চাইকেল আমাৰ সূৰ্য উদয় হয় আৰু সূৰ্য অস্ত হয় সেইকাৰণে যেতিয়া আপোনাৰ এই পিৰিয়ডটোত আমাক সময় পাইছোঁ যে সূৰ্যৰ ৰশ্মিয়ে আমাক যোনখিনি এক্টিভিটি কৰিবলৈ সময় দিছে আমাক সেইখিনিত আমি কাম কৰিব লাগে বাকীখিনিত আচলতে কৰিব নালাগে so basically you follow the nature yes but nature following means we are following something called a circadian rhythm or something which is a solar cycle or whatever all these cycles যোনটো আছে সেইটোৰ বহুত সাইন্টিফিক ফ্যাক্ট এটোৰ কাৰণে আছে আজিকালি যেহেতু আপোনাৰ লাইট আহি গৈছে বেলেগ ধৰণৰ ৰাত দিন লাইট এতিয়া নিউয়ৰ্কত আপুনি দিনতে গোটেই ৰাস্তাত লাইট জ্বলি থাকে এটা কথাটো হ'ল সেইটো ইমান আৰ্টিফিচিয়েল যে আমি এই পৃথিৱীত আছো সূৰ্যৰ লগত ৰিলেচন হৈ আছে এটো ধৰ্ম বুলি কোনো কথা নহয় ইট ইজ সামথিং হুইচ ইজ সো নেচাৰেল এটো গ্ৰেভিটিৰ লগত কথা আছে এটো কেনেকৈ সূৰ্যৰ ৰশ্মিৰ লগত কথা আছে আমি কোনখিনি বস্তু ৰাতি পাই আছো দিনত পাই আছো আমাৰ সেই তেনেকৈ হৰমোনেল যোনটো বডিত আমাৰ শৰীৰত যোনটো চেঞ্জ আহে সেই হৰমোনেল চেঞ্জটো আপোনাৰ সময়ৰ লগত হয় তাৰমানে সূৰ্যোদয় সূৰ্য অস্তৰ লগত মিলি থাকে সেইটো যদি আমি বস্তুটো হেৰি কৰি দিওঁ সলনি কৰি দিওঁ তেতিয়া আপোনাৰ সেই হৰমোনেল চেঞ্জখিনিও চেঞ্জ হৈ যাব আৰু হৰমোনটোৱে আমাৰ গোটেই শৰীৰত বহুতখিনি
যোনখিনি প্ৰক্ৰিয়া চলি থাকে ভিতৰত সেইখিনি কিন্তু অনিষ্ট হৈ যাব হলেই আপোনাৰ গোটেইখিনি মানে লাইফৰ বডিত যোনখিনি এক্টিভিটি হ'ব গোটেইখিনি ইমবেলেন্স হৈ যাব যিহেতুকে সেইকাৰণে খোৱা আৰু খোৱাটো একদম যিহেতুকে সেইটো পইণ্টলৈ আহি আছোঁ আজিকালি আমি বহুত দেখিছোঁ যে ডক্টৰৰ ওচৰলৈ যেতিয়া এজন সাধাৰণতে এজন ধৰক আফটাৰ 40 এজন মানুহে যেতিয়া ৰিয়েলাইজ কৰে যে নাই মোৰ বস্তুবিলাক ঠিক কৰিব লাগে মোৰ লাইফষ্টাইলটো অকণমান মানে নৰ্মেল কৰিব লাগে ইৰেটিক টাইমিংছ লাইক কৰ্পৰেটত কোনোবাই কাম কৰে অফিচেছত কাম বিজনেছ প্ৰেছাৰ থাকে চ' তেওঁলোকৰ যেতিয়া দেখিলে যে তেওঁলোকৰ ছুগাৰ হৈছে বা তেওঁলোকৰ অকণ BP বাঢ়িছে তো তেওঁলোকে ডক্টৰৰ ওচৰলৈ যায় চ' ডক্টৰে ইউজুৱেলি কয় যে নাই আপুনি ছুগাৰটো কমাব লাগিব ষ্ট্ৰেছটো কমাব লাগিব আপুনি অলপ এক্সাৰচাইজ কৰিব লাগিব আপোনাৰ এক্সাৰচাইজ কৰক অলপ বস্তুবিলাক নৰ্মেল কৰক ঠিক হৈ যাব উইথ প্ৰচেছ চ' তেতিয়া সেই মানুহজনে ধৰক জিমলৈ গ'ল চ' জিমত গৈ বহুত দেখোঁ মানে তেওঁৱে হৈছে বুলি মই কোৱা নাই মানে জিমত দেখিছোঁ যে আজি অলপ দিনৰ পৰা যে বহুত মানুহৰ জিমতেই হাৰ্ট এটেক আৰু এইবোৰ আমি আজিকালি ছ'চিয়েল মিডিয়াত দেখিয়ে থাকোঁ আৰু ৰিচেণ্টলিও কিছুমান ঘটনা আছিলে যিবোৰ শুনিছোঁ চ' এজন মানুহ জিমৰ কাৰণে ফিট হয় নে নহয় তেওঁ সেইটো কেনেকৈ জানিব বা এজন মানুহক যে ডক্টৰে ছাজেষ্ট কৰিব আপুনি খোজ কাঢ়ক বা কোনোবাই ছাজেষ্ট কৰিব আপুনি এক্সাৰচাইজ কৰক চ' সাধাৰণতে মই এজ এ লেইমেন জানো যে টু কিপ মাই চেল্ফ ফিট আই হেভ টু এক্সাৰচাইজ আৰু যিটো মই কৰোঁ আৰু মোৰ এজত মই ভাবোঁ যে আই এম ডুইং গুড কোৱাইট অ'কে চ' সেই মানুহ এজন তেনেকুৱা কিবা এনেকুৱা ধৰণৰ থাকিব পাৰে নেকি যে তেওঁ মনিটৰ নকৰাকৈ কৰাৰ কাৰণে তেওঁৰ কিবা এটা হাৰ্ট হেল্থত এফেক্ট হ'ব বা হাৰ্ট এটেক হ'ব পাৰে নহয় চাওক প্ৰথম কথা নিজৰ শৰীৰৰ কথাটো অইনে গম নাপায় আপুনি নিজে জানিব যদি আপুনি এতিয়া ব্ৰুচলিৰ কথাটো শুনিব এতিয়া ব্ৰুচলিয়ে হি ৱাজ এ ভেৰি ফাইনেষ্ট অফ দ্য এথলেট তেওঁ সাংঘাতিক মানে এজন তেওঁ কুংফু আছিল মষ্ট লাইকলি মানে হি ৱাজ কুংফু চ' হি ৱাজ এ ভেৰি গুড ফাইটাৰ he was taekwondo I don't know but he was into martial arts so he was a big time kung fu fighting boli kibi gan so he was very good so but then the theory is that he died of probably exercise induced stress to the heart so that is one theory I don't know whether it is true or not somebody said it is poisoning also but then there is one theory that exercise can also damage your heart so the point is that is an extreme so apuni jodi jane je moi iman khini level or jodi moi kaam koru ba apuni bile kuthare marise hoy khori phali ase apuni eta samoyt bhagor lagile apuni rokhibo lagibo apuni jodi hetu norokhe apunar tete kintu effect koribo he teneki jimotu hei kotha apuni nijor limit tu janibo lagibo nijok nije monitor apuni sahay koribo paribo apuni nijor maximum heart rate labo formula pai ajigali gute nijor body weight or heri loi sai pelai je maximum heart rate kimal pabo apuni ekhini sai lobo চাই পেলাই আপুনি সেইখিনি লকে যাব গৈ পেলাই দেন ইউ হেভ টু ষ্টপ এণ্ড যদি আপোনাক অনুভৱ হৈছে যে মই আৰু পাৰা নাই আপুনি কেতিয়াও ফ'ৰ্চ নকৰিব নিজকে তেতিয়া আপুনি ৰখক কাৰণ সেই পাৰ্টটো খুব জৰুৰী জানা কাৰণ এইটো কিয় হৈ আছে কাৰণ মানুহৰ এৱেৰনেছ বাঢ়িছে আৰু আজিকালি ৰাস্তাই পদূলিয়ে জিম আহিছে কিন্তু এইবিলাকত কি হৈছে মনিটৰিংটো কম তাৰমানে জিমত আপোনাৰ ভাল ট্ৰেইনাৰ বা যোন মনিটৰিং কৰিব লাগে সেইটো এতিয়ালৈকে কোনো ৰেগুলেশ্যন গভৰ্ণমেণ্টৰ অথৰিটিৰ পৰা অহা নাই এইটো নিশ্চয় আহিব সেইখিনি আমাৰ কৰা খুব দৰকাৰ এই পইণ্টটো যে সবতে ৰেগুলেশ্যন লাগে তাৰমানে আপুনি যিকোনো বস্তুতে আপুনি এতিয়া যিহেতু ছায়েন্সটো আগবাঢ়ি আছে তেতিয়া এই ক্ষেত্ৰতো ফিজিকেল ফিটনেছ ইজ এ বিগ ছায়েন্স আৰু সেই ছায়েন্সটো যেতিয়া আগবাঢ়ি আছে সেইটোতো কিন্তু এটা ছুপাৰভাইজিং কণ্ট্ৰল এটা লাগে আৰু যোনটো প্ৰত্যেকটা জিমতে এটা যেনেকৈ আপুনি ফাৰ্মাচী এখন চলালে এখন ড্ৰাগ লাইসেন্স লাইসেন্স লাগে তো সেই তেনেকৈ ধৰণৰ আপোনাৰ ইয়াতো ইউ ৰিকুৱায়াৰ পিপল টু মানে যদি মনিটৰ কৰিব চাব আপুনি সঠিকভাৱে কৰিছেন নাই কাৰণ সবেইতো ট্ৰেইনাৰ ল'ব নোৱাৰে আপুনি কিন্তু সেই বস্তুটো এখন এটা ৰেছপন্সিবিলিটি থাকে জিম অ'নাৰৰ যে হয় এই মানুহজনে যেন বেছি কৰি দিয়া নাই কাৰণ কি হয় দেখাক দেখি উঠিল গাড়ীটা মানুহক দেখিছে যে এইও কৰি আছে মই কৰি দিম এটা হ'ব পাৰে যে এজন 50 বছৰীয়া মানুহে আগৰ পৰাই ফিটনেছ তেওঁ যোনটো কৰিছে এটা 30 বছৰীয়া ল'ৰাই নোৱাৰিব পাৰে আৰু আপোনাৰ ইয়াত যোনখিনি আপুনি ক'লে যে এনেকৈ হৈ আছে তাৰো বহুত কাৰণ আছে ইয়ং মানুহৰ যোনটো মানে হাৰ্টৰ প্ৰব্লেম মই ৰিচেণ্টলি চাগে লাষ্ট 6 মাহত 30 ইয়াৰ অল্ডৰ মই 6টা নে 7টা বাইপাছ কৰিছোঁ ইন 30 ইয়াৰ Oh my God. So and they are mane hiyo they are goers or they are no they are young people smokers mane
সবেই ডায়েবেটিক নহয় কিন্তু বহুতখিনি ডায়েবেটিক আৰু স্মোকিং আৰু এলকহল ইউজ মানে ড্ৰিংকছ আৰু আছে সেইটো আছে আৰু দে হেভ এবিউজ দেয়াৰ বডি মানে নিজৰ শৰীৰক তেওঁলোকে অত্যাচাৰ কৰিছে মই যদি শব্দটো ক'ব লাগে শৰীৰক অত্যাচাৰ কৰা মানুহখিনিয়ে এতিয়া 30 বছৰ বয়সত যদি বাইপাছ কৰে 33 বছৰ 32 বছৰ 34 মই লাষ্ট 6 মান্থছতে মই ক'লো 6টা নে 7টা সো এইটো নাম্বাৰটো মানে খুব বেছি এট 30 ইয়াৰ্ছৰ ইমান এনেকুৱা হ'ব নালাগিছিল যোনটো বস্তু আৰু কিছুমানে এনেকুৱা হৈছে মই দেখিছোঁ যে 70-80 বছৰীয়া মানুহৰ আৰ্টাৰিজবোৰ যোনটো কৰ্নেৰী আৰ্টাৰিজ বুলি কওঁ য'ত আপোনাৰ ফেট জমা হয় লিপিড জমা হয় কেলছিয়াম জমা হয় বেয়া হয় সেই তেনেকুৱা ধৰণৰ বয়সৰ নিচিনা দেখা গৈছে ইমান ডিটোৰিয়েটিং কণ্ডিশ্যন যেটো সাধাৰণতে এটো স্মোকিংৰ খুব হয় যেটো সাধাৰণতে ওল্ড এজত যোনটো ডিজেনাৰেচন হৈ পেলাই along with all the thing তেনেকুৱা ধৰণৰ অৱস্থালৈ আহি গৈছে because of excessive মানে আপোনাৰ খুব বেছি cigarette ধপাত বিড়ি এইবোৰ খোৱাৰ কাৰণে so these are very important so বহুত মানুহ আছে যোনে জিমো কৰে স্মোকো কৰে that's I don't think that works yes so আৰু এটা কথা আমি আজি ৰিসেন্টলি এনেকে দেখা পাওঁ যে মানুহে কয় যে কোভিডৰ যেটো আমাৰ ভ্যাকচিন দিলে যোনে 3 নম্বৰ ভ্যাকচিনটো ললে so they're very susceptible or they're very prone I mean তেনেকুৱা এটা that they will prone to they will be having a heart attack is it true So it is মানে COVID itself is a very complicated business. First of all, we are still not knowing. I mean, নাজানো এতিয়ালৈকে যে COVID টো আপোনাৰ artificially বনাইছে এটা বায়োৱাৰফেয়াৰ হিচাপে or এটো কন্ট্ৰোভাৰ্সি বহুত আছে or it is a necessarily changing item. So হেতু লৈ এতিয়াও বহুত কন্ট্ৰোভাৰ্সি চলি আছে প্ৰথম হেতু পইণ্ট 2 নম্বৰ পইণ্ট কোভিডে আপোনাৰ যেতিয়া হয় কোভিডে আপোনাৰ যোনটো ব্লাড মানে ভেসেলস আছে এই ভেসেলছত আপোনাৰ এটা অ্যাটাক কৰে বেসিক্যালি সেইকাৰণে আমি দেখিছো যে ভেইনত থ্ৰম্বোসিস হ'ব বা আৰ্টাৰিত ব্লকেজ হৈছে আমি ব্লাড ক্লটিং হোৱাৰ চান্সটো খুব বেছি হেতুৱে এফেক্ট কৰে গৈ লাংছত সেইকাৰণে লাংছটো আপোনাৰ ডিটেৰিয়েট কৰি আপোনাৰ বেলেগ জায়গাতো হয় এতিয়া কোভিড পেশেন্টৰ এটা কোভিড হোৱা পেশেন্টৰ এইবোৰ ঘটনা হোৱা দেখিছো আমি সেইকাৰণে ভ্যাকচিনটো এটো কোভিড হোৱা মানুহেও লৈছে ইয়েস সো লৈছে আৰু কিছুমান কোভিডটো আপোনাৰ সাব ক্লিনিক্যাল তাৰ মানে আপুনি পজিটিভ নহবও পাৰে গম নাপাবও পাৰে তেনেকুৱা ধৰণৰো থাকে সেইকাৰণে এটো কবলে বৰ টান যে ভ্যাকচিনটোৱে কৰিছে প্ৰথম কথা হেতু আমিতো নিজে ভ্যাকচিন লৈছো গুটে গিটা সেইকাৰণে আমিতো লবই লাগে বিকজ আমি এটো হাই ৰিস্ক জোনত পাওঁ একদম হেৰি ফ্ৰন্ট লাইনত পাওঁ সেইকাৰণে হেতু মানে কবলে বৰ টান এনে চাব গলে মানে এই থিওৰিটো এটো প্রুফ হোৱা নাই তাৰ মানে এতিয়ালৈকে যে কিন্তু কোভিডে যে কৰিছিল হেতু হয় কোভিডে যে ভাস্কুলাইটিছ মানে প্ৰবলেমছ কৰে হেতু কিন্তু সত্য কথা সেইকাৰণে ভ্যাকচিনটো যে কৰিব হেতু মানে ভেৰি আনলাইকলি বিকজ হেতুৱে বেলেগ ধৰণৰ ৰিএকচনটো কৰে বডিত সেইকাৰণে হেতু আনলাইকলি কিন্তু সাইন্টিফিক্যালি হ'ব নোৱাৰে কোভিডেহে কৰিলে কৰিব পাৰে সেইকাৰণে ভ্যাকচিনটো উই শুড অলৱেজ প্ৰমোট মানে উই শুড এটাই কথা যে ভ্যাকচিন বহুত সোনকালে ওলাই দিছিল এটো সোনকালে ওলাবলগীয়া হৈছিল ডাউট নহয় এফেক্টিভনেস নহব কিমান হ'ব মানে হেতুৱে কথা ইট মে নট বি এফেক্টিভ ফৰ লং টাৰ্ম কাৰণ ভ্যাকচিনটো ইমিডিয়েটলি তো এফেক্ট কৰিছে কাৰণ লগলগ আপোনাৰ হাৰটো কমি গৈছে আৰু যোনটো নেচাৰেল মানে কোভিডৰ ভাইৰাছটো ডেষ্ট্ৰয়ড হয় ওভাৰ টাইম কিন্তু অলপ সোনকালে হৈ গৈছে সো এইকাৰণে ভ্যাকচিনৰ ৰোল ডেফিনেটলি আছিল ইন মানে কোভিডটো বচোৱাৰ কাৰণে কিন্তু যে এইটো কৰিছে হেতু কোৱাটো অলপ টান ভেৰি ডিফিকাল্ট সো ডক্টৰ দুৱাৰা আমি ইমান কথা পাতিলো তাৰ মাজত আপুনি বাইপাছৰ কথা ক'লে সো বাইপাছটো যেতিয়া কৰে মই আৰু এটা ডিফাৰেন্স তাতে সুধিব বিচাৰো সদায় ভাবি থাকো কি হয় আৰু বহুতৰ চাগে এইটো প্ৰশ্ন আছে বাইপাছ সাৰ্জাৰীটো কি আৰু ষ্টেন লগোৱাটো কি এই দুটা মাজত কি ডিফাৰেন্স আছে ষ্টেনটো যে লগায় হেতু কি ওলাব লাগে আৰু যেনেকৈ মই জানো যে বাইপাছ সাৰ্জাৰী কৰিলে বা পেচমেকাৰ লগালে এটা পিৰিয়ড থাকে মই এটা লেমেন ইমান নাজানো আপুনি মোক ক'ব আৰু কিমান দিনৰলৈকে হেতুৰ মানে এটা হেৰি থাকে যে চেঞ্জ কৰিব লাগে বা এনেকুৱা কিছুমান কথা সাধাৰণতে মানুহবিলাকক মানে ফ্যামিলি মানুহ বা কোনোবা ফ্ৰেণ্ডছৰ দেউতাক মাকৰ হৈছে সো তেনেকুৱা কথা শুনিছো হেতু বিষয়ে আপুনি আমাক এলাবৰেটলি ক'ব নেকি বাৰু এই কথাটো মই আৰু অলপ মানে ডাঙৰকে বহলাই কম যেতিয়া এজন পেশেন্টৰ মানে ইনভেষ্টিগেশ্যন হৈ গ'ল মানে পৰীক্ষা নিৰীক্ষা হৈ গ'ল গম পালে যে হাৰ্টৰ ব্লকেজ আছে এই হাৰ্টৰ ব্লকেজ
আপোনাৰ যেতিয়া সেইটো এনজিওগ্ৰাফি কৰি ওলাই তেতিয়া যে বেলেগ ইকো বা ইচিজিত নোলায় আপুনি সাসপেক্ট কৰিব পাৰে কিন্তু একচুৱেল হ'ব গোল্ড ষ্টেণ্ডাৰ্ড হ'ব এটা কনভেনচনেল এনজিওগ্ৰাফি যেটো নৰ্মেলি কৰে আৰু সেইটো কৰিলে গম পাব যে সিটি এনজিওগ্ৰাফিও আছে বাৰু সেইবোৰ অলপ বেলেগ টেষ্টও আছে কৰিব পাৰে কিন্তু যেতিয়া এনজিওগ্ৰাফি কৰে তো ব্লকেজ ওলায় এটা ব্লকেজটোৰ পৰিমাণ লৈ কথা এটা মানে যদি আপোনাৰ খুব মাইল্ড হয় তেতিয়া পেশেন্টজন দৰবতে চলে মেইন কথা সেইটো প্ৰথম কথা ফাৰ্স্ট আৰু যদি দৰবতকে যদি এটা বা দুটা বা মানে খুব ডিসক্রিট মানে সিঙ্গল জায়গাত আছে আৰু তেতিয়া কিন্তু আপুনি হেতু ভিতৰে মানে ভৰিৰ ধমনী দি গৈ আপুনি ভিতৰলৈ গৈ বেলুনিং কৰি বেলুন এটা ফুলাই হে ব্লকেজটো নেৰো হৈ আছে যদি সৰু হৈ আছে বেলুন দি ভিতৰলৈ সোমাই বেলুনটো ফুলাই দিলে হে আৰ্টাৰীটো ওপৰলৈ অলপ বহলি যাব তাৰ পিছত হেতু মেইনটেইন কৰিবৰ কাৰণে এটা স্টেইনলেস ষ্টীল বা কোবাল্ট ক্ৰোমিয়াম এবোৰ এনেকুৱা ধৰণৰ আছে মেটেৰিয়েলছ সেইবোৰত কিছুমান মেডিচিনো থাকে এন্টি ক্যান্সাৰ এজেন্ট থাকে তো সেইখিনি এন্টিমাইটোটিক এজেন্ট মানে সেইখিনিয়ে সেল প্ৰলিফাৰেশনটো কৰিব নিদিয়ে বা ব্লকেজ হ'ব নিদিয়ে ইমিডিয়েটলি কাৰণ আপুনি এটা নেচাৰেল আৰ্টাৰীত গৈটো ফুলাই দিছে তাৰ ভিতৰত এটা ইনজুৰি ক্ৰিয়েট কৰিছে কৰি পেলে আপুনি সেই জায়গাডোখৰত এটা বেলুন দি পেলে ষ্টেন বহাই দিলে কি হ'ব ব্লাড ফ্লোটো আকৌ আৰম্ভ হৈ যাব বহুত ক্ষেত্ৰত দেখিব প্ৰাইমাৰী এনজিওপ্লাস্টি বুলি কয় যেটা মানুহজনৰ হাৰ্ট এটেক হয় আৰ্টাৰীটো যেতিয়া 100% ব্লক হয় তেতিয়া হাৰ্ট এটেক হয় আৰু তেতিয়া যেতিয়া হৈ যায় তেতিয়া আপুনি ভিতৰত বেলুন সোমাই এটো যদি 6 ঘণ্টাৰ ভিতৰত মানে নরমালি গোল্ডেন আৱাৰ 1 ঘণ্টাৰ কিন্তু আমাৰ দেশতো জানে আহি পাওঁতে বহুত টাইম লাগে তথাপি উইদিন 1 or 2 আৱাৰ্স যদি আপুনি তো 1 ঘণ্টা 2 ঘণ্টাৰ ভিতৰত খুলি দিয়ে তেতিয়া কিন্তু পেশেন্টৰ হাৰ্ট এটেকৰ পৰা বহুত বাচি যায় সেইকাৰণে হেতু হৈছে ষ্টেন্টিংৰ ৰোল আৰু কেতিয়াবা যদি মানে লিজনটো এনেকুৱা থাকে যে ব্লকেজটো আছে সিগনিফিকেন্ট কিন্তু এটা দুটা জায়গাতে আছে খুব বেছি নহয় তেতিয়া আপুনি হেতু ষ্টেন্টিং কৰিলে মানে পেশেন্টটো ৰেস্কিউ কৰিব পাৰে তেনেকুৱা ধৰণৰ আৰু তাৰ পিছত যেতিয়া পেশেন্টটো কমপ্লিকেটেড হয় মানে বেছি ব্লকেজ হয় তেতিয়া কিন্তু বেছি ষ্টেন্ট লগোৱাটো ইমাল সাইন্টিফিক নহয় তাৰমানে বহুত মানুহে লগায় কিন্তু বিদেশত কিন্তু কিছুমান নিয়ম আছে তাৰমানে হেতুত পাৰ্টিকুলাৰ স্কোৰিং সিস্টেম আছে যেনেকৈ সিনট্যাক্স স্কোৰ বুলি কয় এটা আছে মই এইবোৰ ডিটেইলছ নকওঁ এটা স্কোৰিং আছে সেই স্কোৰিঙত চাই আপুনি জানে যে এইটো পেশেন্ট বাইপাছলৈহে পঠাব লাগে কেতিয়াবা এডালত থাকিলেও বাইপাছ লাগে কাৰণ ষ্টেন্টিংটো আৰু ডেঞ্জাৰাছ হ'ব পাৰে সেইকাৰণে 3 ডালত থাকিলে যে বাইপাছ নহয় কেতিয়াবা এডালত থাকিলেও কৰা যায় ডিপেন্ড আপোনাৰ হেতু চাব লাগিব কেনেকুৱা ব্লকেজটো কেনেকুৱা ধৰণৰ আছে বেলেগ এটা ভেসেলত কম্প্ৰমাইজ কৰিছে নেকি আৰু কেতিয়াবা লেফট মেইন বিলি আছে যোনটো লেফট সাইডে মেইন আৰ্টাৰী ডালতে ব্লক তেতিয়া কিন্তু আপুনি ইমিডিয়েটলি হেবুৰৰ বাইপাছ কৰিব লাগে কাৰণ হেতু ৰিজাল্টবোৰ হেবুৰত বেটাৰ বাইপাছৰ হেতু ক্ষেত্ৰত সেইকাৰণে সেই বস্তুটো তেনেকুৱা তাৰমানে মেডিকেল মেনেজমেন্ট হ'ব পাৰে তাৰমানে মেডিচিনত হ'ব পাৰে ষ্টেন্টিং হ'ব পাৰে বা বাইপাছ হ'ব পাৰে হেতু অকল এটা দুটা তিনটা ব্লকেজ লৈ কথা নহয় ব্লকেজটো ক্ৰিটিক্যাল বা যদি ষ্টেন্টিং কৰিব নোৱাৰি তেতিয়াহে আপুনি বাইপাছলৈ যাব হেতু সো ফাৰ্স্ট ষ্টেপ ইজ এনজিওগ্ৰাফি কৰি চাব লাগিব তাৰ পিছত ডিসাইড কৰিব যে আপুনি মেডিচিন খাব নে ষ্টেন্টিং কৰিব নে বাইপাছ দ্যাট উইল দ্য এক্সপাৰ্টে ক'ব ডক্টৰে ক'ব কাৰণ এই ষ্টেন্টিংটো কাৰ্ডিঅলজিষ্টে কৰে আৰু মোৰ নিচিনা যোনে মানে হেতু ভেষজ বিভাগ দেই মেডিচিনটো কাৰ্ডিঅলজিক্যাল মেডিচিন আৰু এইটো হ'ল শল্য চিকিৎসা তাৰ মানে মহাভাৰতৰ শল্যৰ পৰা আহিছে শব্দটো এটা শল্য চিকিৎসা হ'ল এই মামা আছিল তো পাণ্ডৱৰ তেওঁটো সাগে কৌৰৱৰ ফালে খেলিছিল নেকি তেওঁ মানে সেই শল্যৰ নামত তেওঁ সাৰ্জন আছিল বলে সেইকাৰণে তেওঁৰ নামত শল্য চিকিৎসাটো আহিছে বহুত ইন্টাৰেষ্টিং হয় বহুত ইন্টাৰেষ্টিং সো সেই তেখেতে কেনে হৃদৰোগৰ জনে সাৰ্জাৰী কৰে হৃদৰোগৰ শল্য চিকিৎসা লৈ যাব লাগিব যদি হেতু সাৰ্জাৰী লাগে যদি নালাগে তো আপোনাৰ ষ্টেন্টিংতে হ'ব বা দৰবতে হ'ব এই বিভাগটো বেলেগ হেতু সাৰ্জিক্যাল বিভাগ মাজৰ পাৰ্টটো মেডিকেল বিভাগ আপুনি ধুনিয়াকে বুজাই দিছে তো মই এতিয়া এজ এ লেমেন মই বুজি পাইছো অলপ সো তাৰ পিছত আৰু এটা কথা সুধো যে এটো যেতেকে ধৰক আপোনাৰ বাইপাছ সাৰ্জাৰী কৰিলে তাৰ পিছত মানুহ এজন নৰ্মালাইজ হ'বলে বা তেওঁ একদম নৰ্মেল এক্টিভিটি কৰিবলে কাৰণে তেওঁ কিমান সময় লাগে আৰু তেওঁ হসাই যেনেকে সৌৰভ গংগুলীৰ সগে হেৰি লগাইছিলে ষ্টেন বহাইছিলে তেওঁ তেখেতে ডক্টৰ শেট্টিয়ে কৈছিলে যে নাও হি ইজ ৰেডি টু ৰান দ্য মাৰাথন সো ইজ ইট একচুয়ালি লাইক দ্যাট It is actually like that. But there is a catch here. You have to understand this that যেতিয়া এটা মানুহৰ হাৰ্ট এটেক হয় বা মানুহৰ গৰাকীৰ হাৰ্ট এটেক হয় আপোনাৰ হাৰ্টৰ এটা ষ্ট্ৰেছ আৰু এটা ডেমেজ হয় সেই ডেমেজটো কিন্তু ৰিকভাৰ কৰিব লাগিব আপুনি সেই ডেমেজ অৱস্থাত যদি আপুনি আকৌ I mean no point flogging a dead horse or like tired horse no point so আপুনি হেতু ৰিকভাৰ হ'বলৈ সময় দিয়ক সেইখিনি সময় লাগিব যদি আপোনাৰ এটেক হৈছে যদি হোৱা নাই আৰু ষ্টেন্টিংতো আপুনি খুব সোনকালে হেৰি হ'ব পাৰে বিকজ আপুনি কোনো কাটাচিঙা কৰা নাই কিন্তু সাৰ্জাৰীত কি হৈছে আজিকালি খুব এডভান্সড
তাৰমানে অকল সাৰ্জাৰীটোতেই নহয় আমাৰ এনেস্থেচিয়া বিভাগটো খুব এডভান্স হৈছে তেতিয়া কি হয় আমি এতিয়া বিশেষকৈ মই যোনটো আমাৰ টিমে ফ'ল' কৰে সেইটো আমি মানে প্ৰথমবাৰ আমি ফ'ল' কৰিছোঁ প্ৰবেবলি গোটেই ইণ্ডিয়াত কোনেও কৰা নাই সেইটো ইৰাছ প্ৰট'কল বুলি কয় তাৰমানে এনহান্স ৰিকভাৰী আফটাৰ চাৰ্জাৰী এনহান্স ৰিকভাৰী আফটাৰ চাৰ্জাৰী বেলেগ ফিল্ডত আহিছে যেনেকৈ কলৰেক্টেল চাৰ্জাৰী বা জেনেৰেল চাৰ্জাৰীত আহিছে কিন্তু কাৰ্ডিয়েক চাৰ্জাৰীত আমি হোল হাৰ্টেডলি চিন্স 2021 উই আৰ ফ'ল'য়িং তাৰমানে এতিয়া 4 বছৰ ওপৰ হ'ল সেইটোত আমি নৰ্মেলি বাইপাছ চাৰ্জাৰী কৰাৰ পিছত 3 দিন 4 দিনতো ঘৰ যায় সেইকাৰণে আমি মিলি এটা বনাইছোঁ আমাৰ এটা প্ৰট'কল সেইটো খুব ষ্ট্ৰিক্টলি ফ'ল' কৰোঁ মই এইটো নকওঁ যে 100% পেচেণ্ট যাব 4 দিনত কিন্তু 90% যাব পাৰে যদি চ' এইটোত বহুত কথা আছে এইটো প্ৰথম কথা হৈছে আপুনি চাৰ্জাৰীটো খুব মানে সুকলমে কৰিব লাগিব ভালকৈ কৰিব লাগিব পেচেণ্টৰ এনেস্থেচিয়াখনো খুব ভালকৈ হ'ব লাগিব আৰু পেচেণ্টৰ অপাৰেশ্যনৰ আগত এটা প্ৰট'কল আছে সেইখিনি আমি পেচেণ্টক শিকাব লাগিব যে চাৰ্জাৰীৰ আগত কেনেকুৱা হ'ব কি হ'ব আৰু কাউন্সেলিং প্লাছ সাম এক্টিভিটিজ উই হেভ টু টেল দেম দেট মানে তেওঁলোকে জানিব লাগিব কাৰণ লাংছৰ কিছুমান এক্সাৰচাইজ আছে সেইখিনি কৰোৱা যায় আৰু এনেস্থেচিয়াটো আমি ফাষ্ট ট্ৰেক বুলি কয় চ' ফাষ্ট ট্ৰেক ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট ইন এনেস্থেচিয়া তাৰমানে ভেণ্টিলেটৰত পেচেণ্টটো আমি বেছি দেৰি নাৰাখোঁ আপুনি হাৰ্টৰ চাৰ্জাৰীৰ পিছত নৰ্মেলি পেচেণ্টে অভাৰনাইট মানে গোটেই ৰাতিটো ভেণ্টিলেশ্যন থয় পিছদিনাখন ওলায় আমি কি কৰোঁ ফাষ্ট মানে আমি টেবুলত ওলাই নিদিওঁ জেনেৰেল চাৰ্জাৰী এতিয়া গলব্লাডাৰ অপাৰেশ্যন কৰিলে দেখিব যে পেচেণ্ট অলৰেডি ভেণ্টিলেটৰৰ পৰা নাই ওলাই আহিছে ৰিকভাৰীত আছে চবেই চাইছে টাটা বাই বাই কৰি আছে কিন্তু চাৰ্জাৰীত কি হ'ব কাৰ্ডিয়েক চাৰ্জাৰী তেনেকুৱা নহয় পেচেণ্টক কাৰণ অবজাৰ্ভ কৰিবলৈ এটা টাইম লাগে কাৰণ পেচেণ্টৰ অলপ ব্লিডিং হ'ব পাৰে হেৰি হ'ব পাৰে তেওঁৰ BPCP আপ ডাউন ফ্লাকচুৱেট কৰিব পাৰে সেইকাৰণে আমি প্ৰথম 2-3 ঘণ্টা 4 ঘণ্টা লাগে এনে নৰ্মেলি আমি 4 to 6 আৱাৰ্ছত আমাৰ গোটেই পেচেণ্টবোৰ 90% অফ দ্য পেচেণ্ট আমাৰ চব ভেণ্টিলেটৰৰ পৰা ওলাই যায় নেক্সট ডে মৰ্ণিং ৰেড টি আৰু বিস্কিট খাব পাৰে ইমানখিনিতো হয় তাৰপিছত ড্ৰেইন যি আছে আমি সেইদিনাখন গধূলিলৈ ওলাই দিওঁ পিছদিনাখন বা তাৰ নেক্সট দিনাখন চ' আফটাৰ 24 to 48 আৱাৰ্ছ পিপল আৰ আউট এণ্ড এবাউট তাৰমানে তেওঁলোক ওলাই পেলাই বহিব পৰা অৱস্থাত হৈছে ইট অল ডিপেণ্ডছ অন দ্য হোল প্ৰট'কল তাৰমানে যোনটো ছিষ্টেম বনোৱা আছে সেইটোত আমি ফ'ল' কৰিব লাগিব এগ্ৰেছিভলি আৰু আমাৰ মাইণ্ডত থাকিব লাগিব যে নহয় পেচেণ্টজনক প্ৰথমতে বিচনাত বহোৱাটো ইম্পৰ্টেণ্ট বিচনাৰ পৰা ওলাই চকীখনৰ ছাইডত বহাটো ইম্পৰ্টেণ্ট তাৰপিছত তেওঁ নিজে বাথৰুমত গৈ পেচাব কৰাটো দৰকাৰ এই পদ্ধতি যেতিয়া হ'ব উইদিন 2-3 ডেইজ এইবোৰ পেচেণ্ট চব গোটেই আপোনাৰ দেখিব যে দে আৰ ৱাকিং এণ্ড এবাউট ইউ ৱন্ট ৰিয়েলাইজ ইট দে হেভ এনেকুৱা ধৰণৰ হৈছে চ' ইভেন আদাৰ মানে বেলেগ অপাৰেশ্যনৰ যোনখিনি এতিয়াতো হাৰ্টৰ আমি যোনখিনি চাৰ্জাৰী কৰোঁ আমি হাৰ্টটো বন্ধ নকৰোঁ এইটো হাৰ্ট কিপছ অন বিটিং ইন মোৰ দেন 90% অফ কেচেছ এইটো বিটিং বহুতে কিন্তু ৰখাই পেলাইও কৰে কিন্তু আমাৰ ইণ্ডিয়াত খুব বেছি বিটিঙেই হয় এইটো হাৰ্টটো চলি থাকে তাৰমানে বন্ধ নহয় কিন্তু এতিয়া যদি হাৰ্টৰ ভিতৰত অস্ত্ৰোপচাৰ কৰিবলগীয়া হয় তেতিয়া আপুনি কিন্তু হাৰ্টটো বন্ধ কৰিব লাগিব সেইটো আমি এটা বেলেগ এটা মেচিনলৈ লৈ যাওঁ তাৰমানে হাৰ্টৰ ফাংচনটো হাৰ্ট লাংছ উই কানেক্ট কৰোঁ to another machine called heart lung machine. So that is a big discovery দেই it was invention rather এইটো কৰিছিল আপোনাৰ আমেৰিকাতে হৈছিল ডিসকভাৰীটো সেইটো খুব ডাঙৰ ডাঙৰ সাইন্টিষ্টৰ হেৰি মিলি কৰিছিল আৰু ভেৰি ইণ্টাৰেষ্টিং দিছ ৱাজ প্ৰমোটেড বাই জেনেৰেল ইলেক্ট্ৰিকেলছ এণ্ড ইণ্টাৰনেশ্যনেল বিজনেছ মেচিনছ চ' IBM and GE has a huge contribution in cardiac surgery কাৰণ তেওঁলোকে ডক্টৰছ আৰু চাইণ্টিষ্টবিলাকক তেওঁলোকে স্পন্সৰ কৰি পেলাই এই মেচিনাৰীটো বনাইছিল IBM যোনটো so very interesting so they are in Minnesota and all US so এইটো বৰ ডাঙৰ কাহিনী সেইটো very inspiring story so তেনেকৈ কৰিছিল কাৰণ আমি হাৰ্টত কৰিবলৈ হাৰ্টটো বন্ধ কৰিব লাগিব আপুনি ভাবক কোনো এটা আমি মানুহৰ যোনটো মৃতৰ অৱস্থাটো আমি কওঁ যে হাৰ্ট বন্ধ হ'লে মৃত্যু এতিয়া আমি হাৰ্টৰ অপাৰেশ্যন কৰিলে হাৰ্টটো বন্ধ কৰি কৰোঁ so আমি সেইখিনি সময়ত পেচেণ্টৰ লাইফ মানে হাৰ্টটো নিজৰ হাৰ্টটো চলি থকা নাই সেইটো এটা বেলেগ মেচিনত চলি আছে কানেক্টেড বাহিৰলৈ এটা ডাঙৰ মেচিন আছে সেইটোত পাম্পছ আছে ইট ইজ হাই টেক ইট ইজ ভেৰি কমপ্লিকেটেড এইটোৰ কাৰণে মানুহ বেলেগ আছে পাৰফিউজনিষ্ট বুলি কয় তেখেতে থাকে তেওঁ সেইটো মেচিনটো চলাই হাৰ্টৰ এনেস্থেচিয়াৰ কাম নাই আপোনাৰ এনেস্থেচিয়াৰো তাৰমানে লাংছ কাম কৰা নাই আমি লাংছ আৰু হাৰ্ট বন্ধ হৈ থাকে তেতিয়া বেলেগে কৰি আছে তেতিয়া আমি হাৰ্টৰ ভিতৰত গৈ খুলি তাৰ ভিতৰত যি কিমান দেৰি কৰিব পাৰে আপুনি এটা বহুত দেৰি কৰিব পাৰে কিন্তু 6 আৱাৰ্ছলৈকে আপুনি মেচিনটো চলাব পাৰে মানে অক্সিজেনেটৰ বুলি এটা বস্তু আছে সেই মেচিনটোত আমি এক্সট্ৰাকে লগাই লওঁ সেই অক্সিজেনেটৰ আমাৰ যোনটো অক্সিজেন আছে কাৰণ লাংছৰ কাম হৈছে আমাৰ যোনটো
হাওঁফাওঁৰ কাম হৈছে যে অক্সিজেনটো যেনেকে মানে অক্সিজেনটো ট্ৰান্সফাৰ হয় সেইকাৰণে এই মেচিনটোত মেমব্ৰেইন থাকে সেই মেমব্ৰেইনটো ট্ৰান্সফাৰ আৰু মেমব্ৰেইনৰ এটা লাইফ আছে পিৰিয়ড 6 আৱাৰ্ছ মান থাকে কিন্তু আপুনি যদি চাৰ্জাৰী খতম হোৱা নাই তেতিয়া আপুনি বেলেগ এটা মেমব্ৰেইন লগাব পাৰে কিন্তু মৰলেছ আমাৰ আজিকালি যোনটো সাৰ্জিক্যাল পদ্ধতি কোনো এটা প্ৰচিডিউৰ 2 ঘণ্টাৰ ওপৰত আপুনি মানে মেচিনটো দৰকাৰ নপৰে তাৰমানে more than 2 hours তাৰ ভিতৰতে হৈ যায় তাৰমানে সাৰ্জাৰী আপুনি যে সাৰ্জাৰীবোৰ কৰে সাধাৰণতে what is the maximum timing of a surgery and what is the minimum timing of a surgery এই কথাটো স্কিন টু স্কিন টাইম বুলি কয় আৰু কিন্তু তাতো জানিব লাগিব যে এনেস্থেচিয়াটো মানে অলমোস্ট 45 মিনিটস টু 1 hour কেতিয়াবা লাগি যায় ফৰ দ্য সাৰ্জাৰী সো এতিয়া আমি যেতিয়া হেতু কৰো তেতিয়া এইটো বস্তু মানে এনেস্থেচিয়াত বহুত লাইনস দিবলগীয়া হয় ডিঙিত এটা লাইন থাকিব পাৰে হাতত এটা লাইন ভৰিত এটা লাইন এনেকুৱা ধৰণৰ বহুত ধৰণৰ আৰু আমাৰ ইয়াত মানে আৰ্টেৰিয়েল প্ৰেছাৰবোৰ মনিটৰিং হয় তাৰ মানে ডাইৰেক্ট আৰ্টাৰী ভিতৰত লাইন থাকে যোনটো আপুনি কন্টিনিউয়াছলি আপুনি আৰ্টেৰিয়েল প্ৰেছাৰটো চাই থাকিব পাৰে হাৰ্টৰ ভিতৰত ভিনাছ প্ৰেছাৰটো চাই থাকিব পাৰে সেইবোৰ কন্টিনিউয়াছ আহি আছে তাৰমানে এনেকুৱা নহয় যে আপুনি 5 মিনিটৰ মূৰত চালে হেতু নহব বিকজ আপুনি যদি কাৰ্ডিয়াক সাৰ্জাৰী কৰিছে তেতিয়া কন্টিনিউয়াছলি আপোনাক ব্লাড প্ৰেছাৰটো লাগিব অৱশ্যে হাৰ্টটো বন্ধ হৈ গ'লে হেতু সময় নালাগে কিন্তু তাৰ পিছত ইমিডিয়েটলি লাগিব এইকাৰণে কন্টিনিউয়াছ আপোনাৰ এনেকুৱা কাৰ্ভ আহি থাকে কন্টিনিউয়াছলি দেখা পায় এই কাৰ্ভটো আহি থাকে যেনেকৈ এছপিঅ' টো প্ৰব লগালে কাৰ্ভ এটা আহে স্যাচুৰেশন চাবলৈ তেনেকুৱা এটা কাৰ্ভ এটা আহি থাকে হেতু আপুনি বিপি টো পুৰা গম পাই থাকে তাৰমানে কেনেকুৱা আছে তো সেই কাৰণে মানে হেতু আপোনাৰ মনিটৰিঙত পুৰা এটো চলি থাকে সেই কাৰণে টাইমটো নৰ্মেলি চাওক মানে জিমাল পৰা যায় সোনকালে সেইকাৰণে লিমিটটো আমি জানো মেচিনটো 6 আৱাৰ্ছ আছে আৰু আমি বেলেগ এটা মেচিন লগালে আৰু 6 ঘণ্টা যাব কিন্তু আপুনি যদি হাৰ্টটো তেনেকে মেচিনত বহুত দেৰি ৰাখি থৈ দিয়ে তো ৰিকভাৰীটো বহুত টাইম লাগে সেইকাৰণে কাৰ্ডিয়াক সাৰ্জাৰী ইজ ফাষ্ট প্ৰিসাইজ এণ্ড ফ'কাছড সেইকাৰণে এইটো বহুত জৰুৰী জানাৰ কাৰণে কাৰণ আমি উল্টা পুল্টা বেলেগ ফালে মানে কনচেন্ট্ৰেট কৰিব নোৱাৰো উই শুড বি টাৰ্গেটেড and আমি জানিব লাগিব আগৰ পৰা কি কৰিব গৈ আছো and we should have plan ABCD কি জানি জেডলৈকে যে okay এইটো যদি নাই হোৱা এইটো so this has to go within seconds the decisions are taken within seconds correct and then it has to be the correct decision there is nothing that in cardiac surgery you repeat a step twice if you are taking a stitch mind you it has to be at a single time only if you do it then you get delayed you can do it some etu hoy keteba hobo pare kintu nohoy ta mane that is why perfectionist you have to be perfect in each and every step mane you cannot lengthen the surgery because that is determining your result that is determining apunar result to tar upore nirbhor koribo what a tough job you guys do it is a practice and ultimately it becomes like normal so initially it is a bit tough karone to bhabiye mur মানে কিবা হৈ গৈছে মই ভাবি আছো it is like say flying a plane or whatever I mean those fighter jets those people how they you know within seconds they have to take decision it is something like that so even the air traffic controller how difficult time they have so it is something like that so doctor আমি বহুত কথা এটা গম পালো যিমানখিনি আপুনি ক'লে খুব মানে এডুকেটিভ হয় যিমানখিনি পাৰো আমি আপোনাৰ পৰা গ্ৰেছ কৰিব চেষ্টা কৰিলোঁ আৰু এটা মই এনে জানাত আৰু বহুতৰ পৰা কোৱাও শুনিছোঁ বহুতক যে এপ'লাইপ'প্ৰ'টিন বুলি এটা টেষ্ট আছে নে সেইটো নৰ্মেল টেষ্ট নে কি টেষ্ট সেইটো আপুনি আমাক বুজাব যে সেইটোত বোলে যোনটো মাৰ্জিন থাকে ধৰক 40s বা 30s বা 40sলৈ থাকিলে মানে অ'কে তাৰ ওপৰত বেছি থাকিলে ধৰক 100% যদি থাকে মানটো 100% হাৰ্ট এটেকৰ পচিবিলিটি আছে আৰু যোনটো 30s বা 40sত থাকে সেইটো প্ৰিভেণ্ট কৰিব পৰা যায় নেকি মানে 10 ইয়াৰ্ছলৈকে বোলে নহয় তেনেকুৱা কিবা আছে নেকি নহয় সব এইবোৰ বস্তু মানে আমি ডাইৰেক্টলি কোনো এটা টেষ্টৰ লৈ ডাইৰেক্টলি যোগ দিয়াটো বৰ টান কিয় কাৰণ আমাৰ ভাৰতত আমি লিপিড প্ৰফাইল যেটা টেষ্ট কৰোঁ এইখিনি দেখিব যে এইখিনি প্ৰায় নৰ্মেল কিন্তু তেওঁলোকৰ হাৰ্ট এটেক হৈছে হয় হয় এইটো বহুত ডাঙৰ কথা প্ৰথম বেছলাইনটো সেইটো সেইকাৰণে এইখিনি যোনবোৰ কথা আহিছে এইটো বিদেশত ওবেচিটি থকা মানুহ বা ফেমিলিয়েল হাইপাৰ কোলেষ্ট্ৰলেমিয়া কিছুমান বেমাৰ আছে তেতিয়া আপোনাৰ কোলেষ্ট্ৰলৰ লেভেলটো ফেমিলিয়েল হিচাপে বাঢ়ে এইবোৰ ফ্ৰেডেৰিকসনছ টাইপ আছে বহুত কিন্তু মানে যেতিয়া আপোনাৰ কোলেষ্ট্ৰলটো ফেমিলিয়েল জেনেটিক কাৰণত বাঢ়ে এটা এপ'লিপ'প্ৰ'টিন যোনটো কৈছে সেইটো এটা এলডিএল কোলেষ্ট্ৰলৰ পাৰ্ট হয় আৰু এলডিএল কোলেষ্ট্ৰলটো মানে আপোনাৰ
মানে এনেই কওঁ আৰু 100তকৈ তলত থাকিব লাগে LDL-টো এজ সো ইট ইজ এ পাৰ্ট অফ লিপিড প্ৰফাইল অনলি ইউ কেন ডু দিছ টেষ্ট ছেপাৰেটলি আপুনি বেলেগকৈ কৰি চাব পাৰে সেইটো সেইটো কৰিলে মানে আপুনি কেয়াৰফুল হ'ব পাৰিব কিন্তু তেনেকুৱা নহয় যে মানে সেইটো যদি নৰ্মেল আপোনাৰ হাৰ্ট এটেক নহ'ব সেইটো কাৰণে কিন্তু বহুত ইম্পৰ্টেণ্ট কথা তাৰ মানে কলেষ্ট্ৰল লেভেলবোৰ নৰ্মেল আৰু মই এতিয়া বিন্দাছ থাকোঁ মই লাইফ জমাই থাকোঁ সেই বুলি ভাবিলে কিন্তু নহ'ব কাৰণ আপোনাৰ যদি ডায়েবেটিছ আছে হাইপাৰটেনছন আছে আৰু ফেমিলিত যদি কাৰোবাৰ আছে হাৰ্টৰ প্ৰব্লেম তেতিয়া আপোনাৰো হ'ব পাৰে সেইকাৰণে আপুনি কলেষ্ট্ৰল লেভেল বা লিপিড প্ৰফাইল বা LDL যোনখিনিয়ে কওক আপুনি এপ'লিপ'প্ৰটিনৰ নৰ্মেল থাকিলেও সেইটো কোনো মানে নহয় যে আপোনাৰ নহ'ব সেইকাৰণে আপোনাৰ ফলছ চেন্স অফ ছিকিউৰিটি আহিব নালাগে যে মোৰ এইখিনি টেষ্ট নৰ্মেল আছে সেই পইণ্টটো কিন্তু খুব জৰুৰী জনাৰ কাৰণে কলেষ্ট্ৰল যে মানুহৰ বডিত হয় তাৰ কিবা ইণ্ডিকেশ্যন থাকে নে মানুহে গম পায় কেনেকৈ গম পায় আপুনি সেইটো ব্লাড টেষ্টতেও ল'ব আনলেছ ইউ ডু আপুনি ব্লাড টেষ্টটো ল'ব ৰেগুলাৰ মই ভাবোঁ আফটাৰ এ পাৰ্টিকুলাৰ এজ বছৰি আপোনাৰ কৰাব লাগে টেষ্টখিনি আৰু বহুতৰ মই দেখোঁ চকুৰ ওচৰত অকণমান মঙহ মানে থকা নিচিনা লাগে বগা বগা যোনটো হয় জেণ্টিলেজমা বুলি কয় সেইটো আপোনাৰ কলেষ্ট্ৰল ডিপজিটখিনি স্কিনৰ তলত হৈছে স্কিনৰ তলত হৈছে সো দ্যাট ইজ অলসো এন ইন্ডিকেটৰ আৰু এটা কথা জানিব লাগিব যে যেতিয়া এইটো কলেষ্ট্ৰলটো ডিপজিট আপোনাৰ হাৰ্টৰ আৰ্টাৰিজবিলাকত হয় ধমনীবিলাকত হয় সেইকাৰণে এইটো কৰ'নাৰী আৰ্টাৰী ডিজিজ বুলি কয় তাৰমানে হাৰ্টৰ ওপৰত যোনখিনি ধমনী আছে যোনে হাৰ্টক ছাপ্লাই কৰে হাৰ্টেটো গোটেই বডিটো ছাপ্লাই কৰে পাম্পিং কৰি হাৰ্টকো নিজৰ ছাপ্লাই লাগিব এইটো জীয়াই থাকিবৰ কাৰণে তো এই কৰ'নাৰী আৰ্টাৰীবিলাকত যেতিয়া চৰ্বি জমা হয় তেতিয়া সেইখিনি আৰু তাৰো বহুত ধৰণৰ আছে কিছুমান মানে আপোনাৰ আনষ্টেবল প্লাগ হৈ যায় প্লাগটো মানে লিকুইড মেটেৰিয়েল থাকে সেইটো কেতিয়াবা ইঞ্জুৰি হয় সেইটো এটা মানে থিয়ৰী আছে ৰেছপন্স টু ইঞ্জুৰি হাইপথেচিছ বুলিও কয় তাৰমানে আপোনাৰ এণ্ডোথেলিয়েল মানে যোনটো ৰক্ত ধমনীৰ ভিতৰৰ যোনটো লেয়াৰ সেইটোৰ কিবাৰ কাৰণে আপোনাৰ ইঞ্জুৰি হয় হৈ পেলাই ভিতৰ লেয়াৰটো এক্সপ'জ হৈ যায় তেতিয়া আপোনাৰ ব্লাডখিনিটো চলি থাকে সেইখিনি এটা থ্ৰম্ব'চিছ মানে ব্লাড ক্লটিঙৰ ফালে লৈ যাব পাৰে বা সেই লিপিডটো কেতিয়াবা ফাটি পেলাই কলেষ্ট্ৰলখিনি ফাটি ওলাই পেলাই যাব পাৰে সেইকাৰণে আপোনাৰ শৰীৰত কলেষ্ট্ৰল বাঢ়িলে এইবোৰ বেমাৰ যে হ'ব সেইটো বাৰু হয় কিন্তু নহওকেও মানে ব্লাডৰ লেভেলটো নাবঢ়াকেও আপোনাৰ কিন্তু শৰীৰত জমা হ'ব পাৰে কাৰণ এইটো অনলি প্ৰচেছ জানা ব্লাড টেষ্ট ইয়েছ প্ৰচেছ জানা ব্লাড টেষ্ট হয় আপুনি ব্লাডত থাকাটোহে যদি ব্লাডত নাই টিস্যুত আছে সেইটোতো জানাৰ কোনো উপায় নাই সেইকাৰণে আপোনাৰ চিমটম হ'ব আৰু যদি আপুনি চিমটমছ হয় যেনেকৈ আপোনাৰ বুকুৰ বিষ হ'ব বুকুৰ বিষটো আপোনাৰ এতিয়া গেছ বুলি মানুহে ভাবি পেলাই বহুতে কনফিউজ আৰু এটা বহুত মানে কন্ট্ৰভাৰ্সি হয় মানুহবিলাকৰ সাধাৰণতে দেখো কি কিছুমান মানুহে সদায় ভাবে গেছ হৈ আছে কিন্তু আলটিমেটলি গৈ পেলাই সেইটো হাৰ্টৰে প্ৰব্লেম হয় তো সেইটো মানুহে কেনেকৈ ডিফাৰেঞ্চিয়েট কৰিব সেইটো আপুনি ডিফাৰেঞ্চিয়েট কৰা বহুত চিম্পল হেৰি আছে প্ৰথম কথা হৈছে আপুনি যদি খুব যদি জোৰে খোজ কাঢ়িছে বা এক্টিভিটি বেছি কৰিছে বা আপুনি চিৰি বগাইছে বা অলপ ওখ জেগালৈ আপুনি পাহৰুৱা জেগালৈ খোজ কাঢ়িছে তেতিয়া যদি আপোনাৰ মাজৰ বুকুখন বিষায় বা সেই বিষটো যদি বাওঁ হাতলৈ বা বাওঁ হাতৰ কেৰা আঙুলিলৈ আহিছে তেতিয়া বা ডিঙিলৈকে আহিছে বা পিঠিলৈকে গৈছে তেতিয়া আপুনি ভাবিব যে এইটো অলপ হাৰ্ট ৰিলেটেড হ'ব পাৰে মোচন আৰু মুভমেণ্টত যদি আহিছে তাৰমানে এইটো মাস্কুলাৰ হয় কাৰণ আপুনি মাছলটোৱে মুভ কৰে একদম চিম্পল এম ফৰ মোচন এম ফৰ মাছল আপুনি যদি মোচন কৰিছে মাস্কুলাৰ হ'ব পাৰে মোচনত নহয় পেলাই যদি আপুনি এগ্ৰেছিভ বা এক্সাৰচাইজ কৰোঁতে হৈছে তেতিয়া আপোনাৰ এইটো হাৰ্টত তাৰমানে হাৰ্টটোৱে কান্দি উঠিছে হাৰ্টত ব্লাড ছাপ্লাই কমি গৈছে ইণ্ডিকেশ্যন হ'ব পাৰে যে ব্লকেজ থাকিব পাৰে আৰু বেলেগ কাৰণতো বহুত আছে কিন্তু এইখিনি ডায়েবেটিছ পেচেণ্টৰ কি হয় এই বিষটো নহয় বহুত ক্ষেত্ৰত সেইকাৰণে গম নাপায় তাৰমানে ডায়েবেটিছত নিউৰোপেথি বুলি কয় ডায়েবেটিক নিউৰোপেথি তাৰমানে নাৰ্ভছবোৰো যোনটো পেইন চেঞ্চেশ্যন কেৰি কৰে সেইখিনি মানে উইক হৈ যায় তেওঁলোকে চেঞ্চেশ্যনটো নাইকিয়া হৈ যায় তেওঁলোকৰ যোনটো ওপৰত যোনটো লিপিড লেয়াৰ থাকে সেইখিনি ডেষ্ট্ৰইড হৈ যায় হ'লে নাৰ্ভৰ যোনটো কণ্ডাকশ্যন হেৰি সেইখিনি বেয়া হৈ যোৱাৰ কাৰণে আমি অনুভূতি নকৰোঁ যে আমাৰ বিষ হৈছে সেইকাৰণে ডায়েবেটিক পেচেণ্টবিলাকৰ হাৰ্ট এটেক কেতিয়াবা এনেকুৱা হয় আপুনি দেখিব যে 30-40 বছৰ যদি ডায়েবেটিছ পেচেণ্ট হয় তেওঁ কি হ'ব উশাহ চুটি হ'ব তেওঁ উশাহ চুটি হ'ব উশাহ ল'ব পৰা নাই ভাগৰ লাগিছে ডক্টৰৰ ওচৰত গৈছে ডক্টৰে কৈছে ইচিজি কৰক ইচিজিত ওলাই গ'ল যে 3-4 দিন আগত তেওঁৰ এটা হাৰ্ট এটেক হৈছে এনেকুৱাও হয় তাৰপিছত এনজিঅ'গ্ৰাফি কৰিলেও আপোনাৰতো 100% ব্লক আগতেই হৈ গ'ল এইটো 3 দিনৰ আগত হ'ল নে 6 মাহৰ আগত হ'ল ক'ব নোৱাৰি কিন্তু ডায়েবেটিছ পেচেণ্টৰ নিউৰোপেথিৰ কাৰণে বিষ নহয় সেইকাৰণে সেই পইণ্টটো তাত নাহে কিন্তু নৰ্মেলি আপোনাৰ বিষাব
আৰু এইটো চেণ্ট্ৰেল বিষ হ'ব অকল বাওঁফালে বা সোঁফালে বুলিও নহয় চেণ্ট্ৰেল হয় ৰেট্ৰ'ষ্টাৰ্নেল বুলি কয় এইটো তাৰমানে মাজৰ যোনডাল হাড় আছে এইটো ষ্টাৰ্নামৰ ঠিক তলত হয় পিছফালে হয় তাৰমানে আৰু অলপ সেই গেছৰ কাৰণে কনফিউজ কৰে মানুহ কাৰণ পেটৰ ঠিক ওপৰ ভাগ এবডমেনৰ ওপৰ ভাগ যোনটো আৰু এই তাৰ তলতো হয় সেইকাৰণে মানুহে অলপ কনফিউজ কৰে আৰু এখন বাওঁ হাতলৈ বিষটো আহে আৰু কিছুমানৰ কি হয় ভাত খোৱাৰ পিছতো বিষ হ'ব পাৰে বুকুৰ এইটো পোষ্ট প্ৰেণ্ডিয়েল এনজাইনা বুলি কয় সেইকাৰণে ভাত খাইছে বা বেছিকৈ খোৱাৰ পিছত আপোনাৰ হেভি লাগিছে তেতিয়া কিন্তু বিষটো আহিব পাৰে তেতিয়া কিন্তু আপোনাৰ এইটো বুজাব পাৰে যে হয় এইটো হাৰ্টৰ হ'ব পাৰে হাৰ্টৰ হ'ব পাৰে এইটো পোষ্ট প্ৰেণ্ডিয়েল এনজাইনা আৰু কিন্তু বুকুতে হ'ব পেটত নহয় আকৌ পেটত হ'লেতো অবভিয়াছলি আপোনাৰ গেষ্ট্ৰিক ইছ্যুজ কিন্তু যদি সেই বুকুৰ পিছফালে হয় সেই পইণ্টটো ইম্পৰ্টেণ্ট এতিয়া আপুনি বাকী আৰু ডক্টৰৰ ওচৰত সোনকালে যাব লাগে আৰু এটা কথা যেতিয়া কেতিয়াবা এনেকুৱা হয় যে কাৰোবাৰ ধৰক হাৰ্ট এটেক হোৱা পেচেণ্ট এজন আমি দেখিলোঁ তেতিয়া ওচৰত ডক্টৰ নাই বা একো নাই তেখেতক বাই দ্য টাইম মেডিকেল হেল্প অহাৰ আগতে এনেকুৱা কিবা মেডিচিন আছে নেকি আমি জানামতেতো আমি এটা শুনো যে চৰ্বিট্ৰেট বুলি এটা মেডিচিন আছে যোনটো এনেকৈ জিবাৰ তলত মানে মই জানো বিকজ মোৰ মাৰ অকণমান হাৰ্টৰ প্ৰব্লেম আছে চ' মই সেইটো হেণ্ডি ৰাখোঁ চ' সেইটো কাৰণে চ' সেইটোৱে চামহাও হেল্প কৰে নেকি ডিলে কৰে নেকি বস্তুটোত চ' দেট আৰু মেডিকেল এটেনশ্যন পাব পাৰে তেনেকুৱা কিবা বেলেগ মেডিচিনো আছে নেকি যিটো মানে ধৰক অকণমান দেৰি ৰখাই দি মানুহখিনিক মেডিকেল হেল্প পোৱালৈকে আপুনি যোনটো দৰৱৰ কথা ক'লে সেইটো নাইট্ৰেট গ্ৰুপত পৰে নাইট্ৰেটছ বুলি এইটো এটা কোম্পানীৰ দৰৱ আৰু তেনেকৈ বহুতৰে আছে এই দৰৱটো এতিয়া এই নাইট্ৰেট বস্তুটো কি জিভাৰ তলতো লয় মানুহে টেবলেট হিচাপেও খাব পাৰে সেইটোৱে আপোনাৰ যোনখিনি ধমনী আছে ৰক্তৰ ধমনীখিনি হেৰি আছে মানে আমাৰ কৰ'নাৰী আৰ্টাৰিজ সেইটো অলপ ডাঙৰ কৰি দিয়ে মানে ফুলাই দিয়ে তেতিয়া আপোনাৰ ব্লাড সঞ্চাৰণটো ভালকৈ হয় চাৰ্কুলেশ্যনটো হয় কিন্তু কথাটো হ'ল সেইটো ল'ব পাৰে মানুহে ৰাখি থ'ব পাৰে কিন্তু সবচে ইম্পৰ্টেণ্ট হৈছে যদি আপুনি সাসপেক্ট কৰিছে সঁচাকৈ তাৰমানে প্ৰথম কথা ইয়াত কৈ থওঁ যে সেল্ফ মেডিকেশ্যন খুব ডেঞ্জাৰাছ বস্তু পাৰিলে কৰিব নালাগে কাৰণ আমি কিছুমান এনেকুৱা ধৰণৰ ঘটনা পাইছোঁ আপোনাক ফৰ এক্সাম্পল এইটো মই কোৱা উচিত কাৰণ এইটো আপোনাৰ বহুত পাব্লিকে শুনিব বহুত মানুহে হাৰ্ট এটেক আৰু ষ্ট্ৰোকৰ মাজত কনফিউজ কৰে এতিয়া হাৰ্ট এটেকটো হাৰ্টৰ আৰু ষ্ট্ৰোকটো হৈছে ব্ৰেইনৰ হাৰ্ট ষ্ট্ৰোক বুলি কোনো টাৰ্মিনলজি বা তেনেকুৱা নাম মেডিকেল হেৰিত নাই ষ্ট্ৰোক বুলি ক'লে আমি ধৰিবই লাগিব এইটো ব্ৰেইন আৰু হাৰ্ট এটেক মানে হাৰ্টৰ মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যনটো হ'ল টেকনিকেল টাৰ্ম সেইটো হাৰ্ট এটেকটো হ'ল আমাৰ লেমেনে কোৱা টাৰ্ম এতিয়া বাকী হৈছে ব্ৰেইন ষ্ট্ৰোকটো মই আগতে অলপ কিয় কৈ লৈছোঁ সেইটোত আপোনাৰ ব্ৰেইনত আইদাৰ ব্লিডিং হৈছে বা আপোনাৰ ব্ৰেইনত আৰ্টাৰী শুকাই গৈছে তেতিয়াও মানুহটো অলপ বেহুচৰ নিচিনা হৈ যাব এতিয়া কোনোবা মানুহে যদি শুনি পেলাই ভাবে নহয় এইটো হাৰ্ট এটেকৰ হৈছে নেকি ধৰিব পৰা নাই তেওঁক যদি এটা দৰৱ দি দিয়ে মই কম সেই দৰৱটো হ'ল বৰ চিম্পল সেইটো চাগে বহুতে জানে এইটো এস্পিৰিন তাৰমানে এস্পিৰিনৰ এটা পাৰ্টিকুলাৰ ড'জত ব্লাডটো পাতল কৰি দিয়ে আমি এনেই মানুহে ডিস্প্ৰিন খাই মাথা বিষৰ কাৰণে এনেই যদি আপুনি 150 মিলিগ্ৰাম বা এনেকুৱা 75 মিলিগ্ৰাম খাই তেতিয়া আপোনাৰ টেষ্টটো মানে ক্লট হ'ব নিদিয়ে যদি অলৰেডি এটেক হৈছে তেতিয়া এইটোৱে অলপ ডক্টৰৰ ওচৰলৈ যাবলৈ মানে এঘণ্টামান আছে যাবলৈ সেইখিনিৰ পৰাহে বচাব আপুনি প্ৰথম কথাটো ডক্টৰৰ ওচৰত যাবই লাগিব আৰু আজিকালি বহুত ফ্ৰী এম্বুলেঞ্চৰ সুবিধাও আছে টোল ফ্ৰী নাম্বাৰ আছে আপোনালোকে চবতে পায়ে থাকে লগালগ যাবও পাৰে আৰু তেতিয়া ৰুল আউট কৰিব লাগিব হয় আপোনাৰ ব্ৰেইনত ষ্ট্ৰোক হোৱা নাই আৰু ব্ৰেইনৰ সেইটো ব্লিডিং নহয় তেতিয়াহে আপুনি কাৰণ যদি ব্ৰেইনৰ ব্লিডিঙত আপুনি এস্পিৰিন দি দিয়ে তেতিয়া কিন্তু ব্ৰেইনৰ ব্লিডিংটো বাঢ়ি যাব সেইকাৰণে প্ৰথমতে আমি জানিব লাগিব যে এইটো ব্ৰেইনৰ আৰু হাৰ্ট এটেক হৈছে তেতিয়াহে দিব চৰ্বিট্ৰেটটোৱে কোনো ছাইড এফেক্ট নাই আপুনি যোনটো ক'লে নাইট্ৰেট সেইটোৱে ৰক্তৰ ধমনীটো ডাঙৰ কৰি দিয়ে আপুনি এইটো খাই ল'ব পাৰে হাৰ্ট এটেক প্ৰিভেণ্ট নকৰে আপুনি ব্লাড ক্লটিংটো মই যেনেকৈ আপোনাক অলপ আগতে বুজাইছিলোঁ যে ৰক্তৰ ধমনীৰ ভিতৰত ফাটি যায় ফাটি পেলাই কলেষ্ট্ৰলখিনি আহি পেলাই ব্লাডৰ লগত সংস্পৰ্শত আহি গ'লে ব্লাডখিনি ক্লটিং হৈ যায় তাৰমানে আপুনি যেনেকৈ ধৰি লওক ব্লাড ওলাই পেলাই যদি আপুনি বাহিৰত থৈ দিয়ে সেই ব্লাডটো কিন্তু শুকাই যায় সেই ঠিক তেনেকৈ ভিতৰত যদি এক্সটাৰ্নেল চ'ৰ্চৰ লগত কমিউনিকেশ্যন হয় তাৰমানে সেই লিপিডখিনি তেতিয়া ভিতৰত এটা কোৱাগুলেশ্যন পাথৱে আছে সেইখিনি এক্টিভেট হৈ যায় শৰীৰত তেতিয়া ব্লাড ক্লটিং হৈ যায় তেতিয়া কিন্তু বচাবৰ কাৰণে আপুনি এস্পিৰিনটো খাই ডক্টৰৰ ওচৰত যাব লাগিব কিন্তু যদি আপোনাৰ কিবা কাৰণে ভুলতে আপুনি ডায়েগনচিছ কৰিব পৰা নাই ধৰিব পৰা নাই ব্ৰেইনত ব্লিডিং হৈছে তেতিয়া কিন্তু আপুনি মানে এস্পিৰিনটো খালে কিন্তু হানি হ'ব পাৰে সেইটো অলপ সাৱধান হয় আৰু এতিয়া যিহেতু আৰু এটা কথা সুধোঁ 29 ছেপ্টেম্বৰ আমাৰ হাৰ্ট হেল্থ ৱৰ্ল্ড হাৰ্ট ডে চ'
সেনেকুৱা বস্তু তাত এৱেৰনেছ আপোনালোকে যেনেকৈ আমি শুনো যে মানুহজনৰ এনেকুৱা হৈছিল এটেক হৈছিল তেওঁক CPR দিব লগা হ'ল তো সেই বস্তুটো সাধাৰণ জেনেৰেল মানুহ এটাই কেনেকৈ শিকিব পাৰে কেনেকৈ জানিব পাৰে কি ছাপ'জ আজি মোৰে দৰকাৰ ধৰক মইতো নাজানো কেনেকুৱা ছিষ্টেমত কৰে মই দেখিছোঁহে যে ক'ৰবাত ছ'চিয়েল মিডিয়াত দেখিছোঁ বা ক'ৰবাত দেখিছোঁ চ' সেইটো আমি কেনেকৈ ক'ৰ পৰা জানিব পাৰোঁ আপুনি ভাবে নেকি এজ এ চাৰ্জন বা এজ এ হাৰ্ট হেৰি যে এনেকুৱা এটা বস্তু সাধাৰণতে জেনেৰেল মানুহে জনাটো উচিত মানে চাওক এতিয়া কথাটো হ'ল কাৰ্ডিঅ'পালমনাৰী ৰিচাৰ্জিটেশ্যন যোনটো কৈছে এইটো এটা আপোনাৰ এইটো পাৰ্ট অফ মানে যোনটো লেমেনৰ কাৰণে এইটো BLS বুলি কয় বেচিক লাইফ ছাপোৰ্ট এইটো আমেৰিকান হাৰ্ট এছ'চিয়েশ্যন বা ইউৰোপিয়ানৰ আছে বা ইণ্ডিয়ানৰ আজিকালি কৰিছে সেইটো হ'ল মানে কমন মানুহ যেনেকৈ এতিয়া আপোনাৰ ডাঙৰ ইণ্ডাষ্ট্ৰি আছে কৰ্পৰেটছ আছে হেৰি আছে এই তেনেকুৱা ধৰণৰ মানে অফিচেছ আছে য'ত বহুত মানুহ এমপ্লয়ড তেওঁলোককো মানে এইটো ট্ৰেইনিং দিয়া যায় সেইটো কৰা যায় মানে বেচিক ছাপোৰ্টটো যে মানে যেতিয়ালৈকে এম্বুলেঞ্চখন নাহে এম্বুলেঞ্চৰ পৰা যেতিয়ালৈকে হস্পিটেল গৈ নাপায় তেতিয়ালৈকে ইমিডিয়েটলি যদি কিবা কৰিব পৰা যায় তেতিয়া আপুনি সেই বেচিকখিনি যেনেকৈ ড্ৰাউনিং পেচেণ্টতো দেখিছে আপোনালোকে বিচত যেনেকৈ ঘটনা হয় মানুহে পৰিছে বা পিকনিকত কেতিয়াবা হয় এনেকুৱা দেখা যায় CPRটো মানে অলপ জানিলে বেয়া নহয় কিন্তু সেইটো কৰি থাকোঁতে আকৌ এম্বুলেঞ্চ আহি পেলাই ৰখি আছে আপুনি সেইটো কৰিছে সেইটোও নহয় মানে ডেফিনেটলি যাব লাগিব আৰু আজিকালি মই ভাবোঁ হয় সেইটো এটা ভাল পইণ্ট আনিছে আপুনি কাৰণ মই ভাবোঁ আজিকালি স্কুল কাৰিকুলামতো এই CPR টেকনিকটো দিয়াটো দৰকাৰ শিকোৱা ভাল সেইখিনি সময়লৈকেতো ধৰি ৰাখিব পৰা যাব সেইটো স্কুলৰ পৰাই অলপ যদি বা কলেজত যদি এইটো শিকোৱা যায় চবকে এজ এ পাৰ্ট অফ কাৰিকুলাম হয় তেতিয়া সেইটো আচলতে গভৰ্ণমেণ্ট ইনিচিয়েটিভ লাগে এৱেৰনেছ আই থিংক দে শুড ডু ইট তেতিয়া বস্তুখিনি ভাল হয় মই এজ এ লেমেন ভাবিছোঁ জৰুৰী এজ এ ডক্টৰ আপুনি ক'লে এইটো দৰকাৰ এইটো যদি কোনোবা শুনি আছে সচেতন নহ'লে তেওঁলোকে এইটো ল'ব পাৰে আমি দেখিছোঁ বাট আমি নাজানো টেকনিকটো কেনেকুৱা হয় কিমান জোৰত হেঁচিব লাগে কোনোবাই বোলে বেছিকৈ হেঁচি দিলে চ' সেইটো আমি নাজানো চ' আই থিংক দেট ইজ ইম্পৰ্টেণ্ট এণ্ড ওৱান ফেক্টৰ আই থিংক এজ এ চাৰ্জন ইউ কেন এডভকেট ইট মানে অন ইয়ৰ এৱেৰনেছ ডে যে এইটো এনেকুৱা স্কুলছ বা কলেজেছ বা এনেকুৱা কিছুমান শিবিৰ ৱৰ্কশ্বপছ ৱেৰ ইট ইজ এনে আমি কৰি থাকোঁ এইবোৰ যিমালপুৰ আমিতো ভিতৰুৱা অঞ্চলত গৈ থাকোঁ বা আমি যেনেকৈ হস্পিটেলৰ হৈ কৰোঁ কেতিয়াবা নিজেও কৰোঁ বা বহুত এতিয়া CSR মানে কোম্পানীৰ ছ'চিয়েল ৰেছপনচিবিলিটিজ আছে তেনেকৈ ধৰণৰো কৰা যায় বহুতখিনি গৈ ভিতৰুৱা অঞ্চলত গৈ এৱেৰনেছ প্ৰগ্ৰাম অকল ৱৰ্ল্ড হাৰ্ট ডে বুলিয়ে নহয় ৱৰ্ল্ড হাৰ্ট ডেটো এটা দিন লোৱা যায় কাৰণ পৃথিৱীত তেতিয়া মানুহৰ অলপ সচেতনতা হ'ব এৱেৰনেছ বাঢ়িব গম পাব তেনেকৈ আমি বহুত ৱৰ্ল্ড নো টবেকো ডে আছে বা এনেকুৱা ধৰণৰ আছে I think one should have it every month a heart day every month yes maybe and it is actually every day every day but then so every day we should but amito every day baru try kori thakku mane পাব্লিক ৰিলেশনছ থাকে আমাৰ তেতিয়ালৈকে নিজৰ পৰা কিবা এটা ঠেকা নাখায় তেতিয়া মানুহে নিশিকে বুলি কয় আৰু মানুহ পাহৰি যায় ভাল হোৱাৰ পিছত পাহৰি যায় আমি এনেকুৱা পেচেণ্টটো পাইছোঁ যোনে মানে পাহৰি গ'ল 10 বছৰ পিছত আহিছে মইতো দৰৱ খাবলৈ পাহৰি গ'লোঁ এনেকুৱা ধৰণৰ আছে মইতো বাদ দিলোঁ এনেকুৱা ধৰণৰো হয় আমি পায়ে থাকোঁ আকৌ সেইবিলাকক ৰিপিটেড কাউন্সেলিং লাগে বুজাব লাগে যে নহয় বেমাৰটো হাৰ্টৰ বেমাৰটো আচলতে প্ৰগ্ৰেছিভ ডিজিজ আৰু আমি এইটো কিয়ৰ বুলি নহয় এইটো আমি মানে পেলিয়েটিভ ট্ৰিটমেণ্ট কৰোঁ আমি যেনেকৈ ব্লকেজটো আছে আমি বচাওঁ কিন্তু বেমাৰটোতো আগবাঢ়ি থাকিব সেইকাৰণে কেয়াৰ কৰি পেলাই ভালকৈ প্ৰতিৰোধ কৰিলে ভাল হ'ব হয় চ' ডক্টৰ দুৱাৰা আমি দেখিলোঁ বহুত শুনিলোঁ বাইপাছৰ কথা শুনিলোঁ কিন্তু তাতে এটা মানে কণ্ট্ৰভাৰ্চিয়েল বুলিয়ে ক'ম আৰু কুৱেশ্যনটো এনেকুৱা হয়তো কিছুমানে ভাল পাব পাৰে নাপাব পাৰে বাট বহুতৰ মনত এইটো থাকে যে হাৰ্টৰ প্ৰব্লেম হ'ল তেওঁলোকে হস্পিটেললৈ গ'ল আৰু তেওঁলোকক ষ্টেণ্ট বহাই দিলে আৰু তেওঁলোকে কয় কিবা আছিলে নাজানো এনেই ষ্টেণ্টটোৱে বহাই দিলে ইজ ইট লাইক আ কাইণ্ড অফ আই উড নট চে দেট ৱৰ্ড মানে সাধাৰণতে কি হয় হস্পিটেলছবোৰ আজিকালি কৰ্পৰেটছৰ নিচিনা হৈ গৈছে চ' তাত এনেকুৱা হয় নেকি যে এইটো বিজনেছ ৰিলেটেড নেকি এনেকুৱা কিছুমান তাত মানুহে ধৰক তেওঁলোকক নেলাগে ষ্টেণ্ডটো কিন্তু লগাই দিয়ে এনেকুৱা কিছুমান এলিগেশ্যনছ আছে মানে শুনা যায় চাওক পাৰ্চনেলি মই য'ত কাম কৰিছোঁ যোনমালবোৰ জেগাত মই বহুত জেগাত কাম কৰিছোঁ এনেকুৱা কাৰণ মই হ'লোঁ চাৰ্জন মই আগতে মানে আই হেভ ডান ষ্টেণ্টিং অলছ' আৰ্লিয়াৰ আজিকালি নকৰোঁ বাৰু কিন্তু কথাটো হ'ল এই মানে এনেকুৱা মই নিজে পোৱা নাই কাৰণ যদি আমিও শুনো যে এনেকুৱা ধৰণৰ কিছুমান কণ্ট্ৰভাৰ্চি হয় বুলি ৰিচেণ্টলি এনেকুৱা এটা ইভেণ্ট গুজৰাটত হৈছিল আৰু সেইটোৰ ওপৰত মানে আণ্ডাৰ দ্য স্কেনাৰ আই থিংক এইটো কেছো হৈছে এণ্ড দেৰ ইজ চাম কণ্ট্ৰভাৰ্চি অন ইট মই ইমান ডিটেইলছ নাজানো কিন্তু এনেকুৱা হৈছে যে ডেট
এইবোৰ পইণ্ট আহিছে মানে হয় হয় তো সেইটো ক'বলৈ টান আই থিংক মষ্ট অফ দ্য পিপল এইটো কিয় হয় আই উইল টেল ইউ ডক্টৰ্ছ আৰ কোৱাইট এফ্ৰেইড ডেট দ্য পেচেণ্ট আমি যদি ট্ৰিট কৰি আছোঁ তেওঁৰ যদি কিবা এটা অঘটন ঘটে ডক্টৰজনৰো বদনাম হ'ব সেইকাৰণে যদি অভাৰ ট্ৰিটমেণ্ট কৰিছে আই ডোণ্ট নো কিন্তু সেই এটা পইণ্ট সদায় থাকে যে মই এইটো মানে তোৰ কাৰোবাক ক'বলৈ যে আপোনাৰ এক্সৰেখন নৰ্মেল বা আপোনাৰ ইচিজিখন নৰ্মেল খুব টান কিন্তু আপুনি যদি কৈ দিয়ে যে নহয় আপোনাৰ মানে বেমাৰ আছে সেইটো ইজিহে বিকজ কিয় মানে আপুনি বেমাৰটো ডাইৰেক্ট জল পটপটকে দেখা পাইছে যে আপোনাৰ ব্লকেজ আছে যদি নাথাকে আৰু বহুত পেচেণ্টে কয় আৰে আপুনি মোক নৰ্মেল বুলি ক'লে আপুনি ট্ৰিটমেণ্ট এটা কৰক মই ক'লো কিয় লাগে আপোনাক একোৱেই নালাগে আপোনাৰ দৰবো নালাগে কিন্তু এতিয়া কথাটো হ'ল এতিয়া সেই কমাৰ্চিয়েল ইণ্টাৰেষ্টটো আই এম নট ভেৰি চিয়'ৰ দেই এইটো এতিয়া এভৰি ছাবজেক্টতে ব্লেক শ্বিপ থাকিব সেইকাৰণে হিউমেনছ আৰ লাইক ডেট কিন্তু 99% মানুহ এনেকুৱা নহয় কাৰণ তেওঁলোকে নিজৰ ৰেপুটেশ্যন আৰু তেওঁলোকে এইটো চাব যে নহয় আৰু কিজানি মোৰ ভুল হৈ যাব সেইকাৰণে সেইটো তেওঁলোকে বচাই মেলিয়ে কৰিব কিন্তু যে আপুনি ক'লে যে এনেকৈ ষ্টেণ্টিঙৰ মানে এই কথাটো এটা হয় যে আমি এগ্ৰেছিভ পেচেণ্ট মানুহবিলাকেও কয় পেচেণ্টে গৈ পেলাই কয় মই চাৰ্জাৰী নকৰাওঁ মই কাটা চিঙা নকৰাওঁ তেতিয়া আৰু কাৰ্ডিঅলজিষ্টে জবৰদস্তি 7-8টা ষ্টেণ্টটো বহোৱা দেখিছোঁ কিন্তু সেইটো ইমান কাৰেক্ট নহয় এইটো কৰিব নালাগে যোনটো চাৰ্জাৰী লাগে আপুনি চাৰ্জাৰী কৰাব লাগিব যোনটো ষ্টেণ্ট লাগে সেইটো ষ্টেণ্টেই কৰিব লাগিব এই এনেকুৱা ধৰণৰো ঘটনা আছে সেইকাৰণে আমি অলপ সেইটোত মানে সাৱধান হ'ব লাগিব আৰু আমি সদায় জানিব লাগিব যে দুটা ক্ষেত্ৰত আমাৰ পৃথিৱীত সদায় ছ'চিয়েল ছিকিউৰিটি ছিষ্টেমটো ভাল হ'ব লাগে আৰু এইটো হৈছে আপোনাৰ এডুকেশ্যন আৰু হেল্থ সেইখিনি যদি আমি মনিটাইজ কৰোঁ বা আমি কমাৰ্চিয়েল বনাওঁ সেইটো আচলতে আইডিয়েল ছ'চাইটি নহয় কিন্তু সেইটো কৰাটো বৰ টান কাৰণ আমি গোটেই মাৰ্কেট ইকনমিত চবেই আছোঁ সেইকাৰণে আমি এইটো যত্ন কৰিব লাগে যে কেনেকৈ আমি সেইখিনিত এই মানে কণ্ট্ৰলিং ছিষ্টেমটো আনিব লাগে তেতিয়া আমি ৰুলছ ফ'ল' কৰিব লাগে আৰু সেই হিচাপেই যাব লাগে সেইটোৰ কাৰণে মানে আপোনাৰ গভৰ্ণমেণ্টেল কণ্ট্ৰল বা সেলফ কণ্ট্ৰল বাই দ্য অৰ্গেনাইজেশ্যন যোনখিনি কৰ্পৰেট আছে দে শুড ফ'ল' দ্য প্ৰট'কল যেনেকৈ এতিয়া হাৰ্ট টিম থাকে হাৰ্ট টিমে ডিচিশ্যন লয় একেলগে যে কি কৰিব লাগে এতিয়া যেনেকৈ আমাৰ কেথ মিট বুলি কয় কাৰ্ডিঅলজিষ্টবিলাকে প্ৰত্যেক সপ্তাহত এটা গোটেই ডিটেইলছখিনি ওলায় যে এইটো পেচেণ্টৰ এনেকৈ ওলালে তো এইটো পেচেণ্ট আমি চাৰ্জাৰী কৰোঁ নে ষ্টেণ্ডিং কৰোঁ এইখিনি ডিচিশ্যন মানে তেনেকৈ লোৱা যায় তো সেইকাৰণে এটা টীম হিচাপে ৰেছপনচিবিলিটি কৰিলে আপোনাৰ তেতিয়া ভুল বা ডাউটফুল কেছবিলাকো আপুনি মানে হেৰি কৰিব পাৰে প্ৰিভেণ্ট কৰিব পাৰিব হয় হয় আৰু এটা সাধাৰণতে যিটো আপুনি হাৰ্টৰ কথাই কৈ আছোঁ যিহেতুকে এই এনজিঅ'গ্ৰাফি সাধাৰণতে যেতিয়া বেছিভাগে শুনো আৰু আজিকালি এনজিঅ'গ্ৰাফি কৰিব লাগে সেইটো কিবা ভৰিৰ তলেদি ইনভেজন এটা কৰি পেলাই কৰে বুলি জানো আৰু চ' মাজতে শুনিলোঁ যে এটা মেচিনো ওলাইছে কিবা যিটো মানে নন ইনভেচিভ মানে এই মানে সেই MRI টাইপছ আই ডোণ্ট নো মানে মই এতিয়া সুধিছোঁ আপোনাক কেনেকুৱা হয় সেই বস্তুটো মানে ইনভেজন নাই বা মানুহৰ ইমান কষ্ট নাপায় বা কৰোঁতে বা হোৱাট এভাৰ চ' সেই বস্তুটো গুৱাহাটীত এভেইলেবল নে আপুনি যোনটো কৈছে এইটো চিটি এনজিঅ'গ্ৰাফি কৈছে মানে চিটি কৰ্ণাৰী এনজিঅ'গ্ৰাফি বুলি কয় সেইটো আপোনাৰ ভেইনত এটা ইনজেকশ্যন দিব লাগিব ডাই সেই ডাইটো আপুনি ইনজেক্ট কৰি পেলাই আপুনি কিছুমান ষ্টিল ইমেজেছ ল'ব লাগিব ষ্টিল ইমেজ মানে আপোনাৰ ফটো এতিয়া ফটো কিন্তু যদি ফটো ওলাই তাতে ফটোটো চাই পেলাই আপুনি যে ব্লক আছে সেইটো কেলছিয়াম স্ক'ৰ এটা হয় কেলছিয়াম কিমান ডিপজিট হৈছে সেই কলেষ্ট্ৰলত সেই আৰ্টেৰীৰ ৰক্ত ধমনীৰ ৱালটোত মানে বডিটোত কিমান জমা হৈছে সেইটো গম পায় কিন্তু সেইটো যদি পজিটিভ হয় আপুনি কিন্তু গৈ পেলাই আকৌ এনজিঅ'গ্ৰাফি কৰিবই লাগিব কাৰণ এই কাহিনী এটা আছে ভেৰি চিম্পল এতিয়া আমি পডকাষ্টত আছোঁ আমিতো ভিডিঅ' ৰাইট আমি যদি এখন ফটো লৈ পেলাই কথাখিনি লিখোঁ মানুহে কিমান চাব আমি এতিয়া কথা পাতি আছোঁ এইটো ভিডিঅ' হৈ আছে মানুহে শুনি আছে তো এইটোত কি হ'ব ইউ গেট দ্য ইনফৰমেশ্যন বেছি ভালকৈ পায় ইনফৰমেশ্যনটো বেছি ভাল হয় আৰু এই যে যোনটো নৰ্মেল কৰ্ণাৰী এনজিঅ'গ্ৰাফি সেইটো আপোনাৰ ধমনীত যেনেকৈ ব্লাডৰ ফ্ল'টো সেইটো পূৰা দেখা পায় যদি ব্লক হৈছে তাৰমানে এইটো যে চিনে এইটো ভিডিঅ' হয় সেইকাৰণে কি হয় ভিডিঅ' আৰু ষ্টিল ইমেজৰ মাজত বহুত ডিফাৰেঞ্চ আছে আপুনি কোনোবা এটা এংগেলত যদি ষ্টিল ইমেজ ৰখিছে সেইটো তাৰমানে ষ্টিল ইমেজে হ'ব যোনটো কথা কৈছে এইটো চিটি এনজিঅ'গ্ৰাফি চিটি স্কেন দেখিব আপুনি সদায় MRI বা চিটি স্কেন যি হয় আপুনি দেখিব এখন ফিল্ম পায় বা চিটিত দি দিয়ে কিন্তু সেইটো ইমেজ হয় মোক ডক্টৰে মাতি দেখাইছিলে যেতিয়া মোৰ মাৰ কৰিছিলে এনজিঅ'গ্ৰাফি চ' আই কুড চি এণ্ড হি ৱাজ শ্বয়িং মি ইন দ্য মনিটৰ দেখাই আছিলে যে চাওক এইটো ব্লক একো নাই এইখিনিত এইটো আছে এইটো মেডিচিনত গুচি যাব
এতিয়া যদি ফ্লো থাকে আপুনি গম পাব যে হেতু ফ্লোত মানে অবষ্ট্ৰাকশনটো ভালকে দেখা পায় ডিফাৰেন্সটো আমি এতিয়া ইয়াত আৰু এটা কাহিনী আপুনি ক'লে ভৰি দি কৰে 99% এনজিওগ্ৰাফি এনজিওপ্লাষ্টি এই সোঁ হাতৰ ৰিষ্টৰ ওচৰত আৰ্টেৰিয়েল আছে ৰেডিয়েল আৰ্টাৰি বুলি কয় সেইফালেদিয়ে কৰিব পাৰে সেইকাৰণে এনজিও কৰাৰ পিছত আপুনি নিজেই খোজকাঢ়ি ওলাই আহিব পাৰে সেইকাৰণে আৰু আপুনি উইদিন 1 আৱাৰ ইউ কেন গো হোম ভৰি দি কৰিলে আপুনি অলপ দেৰি ৰাখিব লাগে কাৰণ ভৰিত ডাঙৰ আৰ্টাৰি দি কৰে কিন্তু আজিকালি সেইটো নকৰে আপোনাৰ হাতে দিয়ে কৰে সেইকাৰণে সেইটোও আপোনাৰ সহজ হৈ গৈছে প্ৰথম কথা ইভেন আনকি ষ্টেণ্টিংটো সেইফালেদি কৰিব পাৰি সেইকাৰণে সেইটোও সহজ হৈ গৈছে প্ৰথম কথা সেইকাৰণে সেইটো ইমান আপোনাৰ মেটাৰ নকৰে কিন্তু আৰু এটা কথা মই কওঁ ইয়াতে কিছুমান ব্লক আছে পেচেণ্টৰ চিমটম বহুত বেছি কিন্তু ব্লকেজৰ পাৰ্চেণ্টেজটো ডাউটফুল কিন্তু ডক্টৰেও ডাউটফুল তেতিয়া আপুনি কয় যে FFR বুলি কয় FFR এইটো এটা মানে টেষ্ট আছে য'ত এনজিওগ্ৰাফিতে কৰে মাইক্ৰ কেথেটাৰ সোমাই দিয়ে সোমাই পেলাই আৰ্টাৰীৰ ভিতৰত প্ৰেছাৰ ডিফাৰেঞ্চটো চাই মানে কিমান এইটো 0.7 হেৰি হ'লে এইটো আপোনাৰ ইম্পৰ্টেণ্ট হয় তাৰমানে পিছফালে যদি প্ৰেছাৰ ড্ৰপ হৈছে আৰু ওপৰফালে প্ৰেছাৰটো ব্লকেজৰ তেতিয়া তাৰমানে এইটোত ষ্টেণ্ডিং বা চাৰ্জাৰী লাগিব পাৰে কেতিয়াবা ডাউট হয় যে এইটো বস্তু হৈছে নাই ইনচিডেণ্টলি য'ত সেইটো ডিছকভাৰ কৰিছিল সেইখন ইনষ্টিটিউটতো মই কাম কৰি আহিছোঁ বেলজিয়ামত চ' ডিব্ৰুইন বুলি তেখেতে ওলাইছিল চ' ইট ইজ ভেৰি ইণ্টাৰেষ্টিং সেই কাহিনীটো যে এনেকৈ ওলাইছিল ডিছকভাৰী হ'ল তাৰপিছত মানুহে এইখিনি ষ্টেণ্ডিং লাগে নালাগে ডিচিশ্যনটো ল'বলৈ সহজ হয় সেইকাৰণে কিছুমান বস্তু কণ্ট্ৰভাৰ্চিয়েল যেনেকৈ ক'লে আপুনি ষ্টেণ্টটো এনেই লগালে নেকি সেইটোত কি হয় এই ডাউটফুল কেছত বহুতে ভাবে হয়তো কিয় লগালে তেতিয়া ওলাই যে নহয় পেচেণ্টৰ কিন্তু চিমটমটো চাই লগোৱা হৈছে তাৰমানে তেওঁ ইমানে কাৰণ আপুনি ষ্টেণ্টিং কৰক CABG কৰক মানে বাইপাছ চাৰ্জাৰী কৰক আমাৰ ইয়াত এটাই এইম কোৱালিটি অফ লাইফ আমি কোৱালিটি অফ লাইফটো দিব লাগিব পেচেণ্টক সেইকাৰণে আমি এইখিনি কৰিছোঁ কাৰণ যোন পেচেণ্টে 2 কদম খোজ কাঢ়িব নোৱাৰে আপুনি চিৰি বগাই পেলাই ফোপাব ধৰে বিষাই বুকু সেই মানুহজনে যদি আপোনাৰ সৌৰভ গাংগুলীৰ নিচিনা মাৰাথন কৰিব যায় তেনেকুৱা ধৰণৰ কথা মানে সেইটো আপোনাৰ বহুতখিনি ইম্প্ৰুভ মানে হয় সেইকাৰণে এইটো ৰিকভাৰী টাইমৰ পিছত কিন্তু চবে হয় মই প্ৰশ্ন এটা উঠছো যদি বহুতে কৈ ষ্টেণ্ড লগালে হয় বা বাইপাছ লগালে 4-5 বছৰ আগত চিন্তা নাথাকে হয় কি মাদাৰ টেষ্ট কৰি থাকিব লাগে না একদম আৰু টেনশ্যন ল'ব নালাগে নহয় তেনেকুৱা নহয় মই এতিয়া আপোনাক এটা এক্সাম্পল ৰিচেণ্টলি মই এটা 35 ইয়াৰ্ছত মই তেতিয়া ষ্টেণ্ডিং কৰিছিলোঁ শিলিগুৰিত থাকোঁতে তে এজন পেচেণ্ট বিহাৰত থাকে তে পেচেণ্টজন মোক 10 বছৰ পিছত 11 বছৰ হ'ল মই 2011ত কৰিছিলোঁ ন 14 ইয়াৰ্ছ হ'ল 14 বছৰ হ'ল এই ৰিচেণ্টলি লাষ্ট মাহত মই কৰিছোঁ তো হি কল মি মোক ফোন কৰিছে এনেকৈ বিহাৰৰ পৰা মোৰ অলপ এনেকৈ বিষাই আছে এনেকৈ মইতো আপোনাক বিচাৰি পোৱা নাই আপুনি ক'ত গ'ল মই ক'লোঁ মই গুৱাহাটীত আছোঁ আপুনি তো সি কিষাণগঞ্জৰ পৰা তেখেত আহিলে আহি পেলাই মই তেওঁক ক'লোঁ না আপুনিতো এনজিঅ' কৰক আপোনাক কিন্তু মই ভাল দেখা নাই তেওঁ এনজিঅ'গ্ৰাফি কৰিলে কৰোঁতেতো যোনটো ষ্টেণ্ড লগাইছিলোঁ তেওঁ কিন্তু স্মকিং কৰি থাকিল 14 বছৰ লাষ্ট কৰিলে ষ্টেণ্ডিংডাল কিন্তু মানে তেওঁক আকৌ এইবাৰ মই কৈছোঁ নহ'ব এইবাৰতো আপোনাৰ বাইপাছ লাগিব তো এইবাৰ মই ৰিচেণ্টলি বাইপাছ কৰি তেওঁ 4 দিনত কিষাণগঞ্জ গুচি গৈছে চ' হোৱাট আই এম টেলিং ইজ ডেট আপোনাৰ এই বস্তুটো মানে যে কিমান দিন যাব সেইটো আপুনি কোনো প্ৰেডিক্ট কৰিব নোৱাৰে যদি আপুনি য়েছ চ' আপুনি যদি স্মকিং কৰি থাকে আমি এনেকুৱা পাওঁ বহুত ইণ্টাৰেষ্টিং ষ্টেণ্ট লৈ কৈ আছোঁ মই চাৰ্জাৰীৰ কথাটো বাৰু বেলেগ চাৰ্জাৰী যে ইউজুৱেলি ব্লকেজ নহয় মানে চাৰ্জাৰী কৰি দিয়া মানে লং টাৰ্ম এইটো ৰিজাল্টছবোৰ ভালেই হয় কিন্তু আপুনি যদি ষ্টেণ্ডিং কৰে যদি আপুনি ফ'ল' নকৰে ভালকৈ দৰবো যদি মিছ কৰে কাৰণ আপুনি তাত ফৰেইন মেটেৰিয়েল সোমাইছে আৰু আপুনি ফৰেইন মেটেৰিয়েলটো আৰ্টাৰীডালৰ ভিতৰত সোমাইছে কিন্তু বাইপাছ চাৰ্জাৰীত কি হৈছে আপুনি ভিতৰৰ আৰ্টাৰী বা ভৰিৰ পৰা লৈ নেচাৰেল বস্তুটো আপুনি এক্সট্ৰাকৈ লগাইছে আপুনি সেই য'ত ব্লকেজ আছে সেইখিনি আপুনি খুচুৰি মেলি অনিষ্ট নকৰে আপুনি ইয়াত কি হ'ব য'ত ব্লকেজ আছে ষ্টেণ্টত সেইখিনিয়ে আপুনি খুচুৰি বেলুন দি ফুলাই তাতে ষ্টেণ্ডিং কৰিছে সেইকাৰণে সেইখিনি জেগা প্ৰিজাৰ্ভ কৰিবলৈ আপুনি নিজৰ লাইফষ্টাইল দৰৱ সেইখিনি মিছ কৰিব নোৱাৰে সেইকাৰণে ব্লকেজৰ চান্স ষ্টেণ্টত এমাহতো হয় হ'ব পাৰে যদি আৰু মেইনটেইন এবছৰত মানে চান্স এটা থাকে হোৱাৰ পাৰ্চেণ্টেজ এটা আছে মই এইবোৰ পাৰ্চেণ্টেজ নকওঁ কাৰণ বহুত ষ্টেটিষ্টিক্সে বেলেগ বেলেগ দিয়ে কিন্তু ব্লক হোৱাৰ চান্স থাকে তেতিয়া কিন্তু মানে আপোনাৰ সেইটো ইনষ্টেণ্ট ৰিষ্টেন'চিছ বুলি কয় ISR কিজানি মই লাষ্ট 6 মান্থছত 4-5টা কেছ মই ষ্টেণ্ট লগোৱা পেচেণ্টে চাৰ্জাৰী কৰিছে ষ্টেণ্ট ব্লকেজ হৈছে চ' সেইকাৰণে এইটো আনকমন নহয় এইটো হ'ব পাৰে সেইকাৰণে কিন্তু এখানে অকল যে চাৰ্জাৰী কৰি দিছে বা আপুনি ষ্টেণ্ট লগাই দিছে আপুনি কেয়াৰফুল নহ'ব দৰৱ খোৱাটো বিৰাট জৰুৰী আৰু অলপো যদি অসুবিধা পায় ডক্টৰৰ ওচৰত ইমিডিয়েটলি যাব লাগে স্মকিং এলকহল এইবোৰ সব পাৰিলে বন্ধ কৰিব লাগে কাৰণ এলকহলে আপোনাক মানুহে কয় হাৰ্টৰ কাৰণে ভাল এটা কথা আছে
আপুনি দেখিব বহুত প্ৰমোশন কৰে স্মোকিংটো বেয়া এলকহলটো ষ্টিল খাব পাৰে কিন্তু এলকহল আপোনাৰ লিভাৰ এফেক্ট কৰে আৰু লিভাৰটোৱে কোলেষ্ট্ৰল বেয়া কৰে আৰু সেই কোলেষ্ট্ৰল বেয়াটোৱে হাৰ্টত যাব সো আলটিমেটলি ইট এক্স্যাক্টলি সেইকাৰণে সেই চাইকেলটোত সোমাই যায় আপোনাৰ মানে সিধাকে নকৰিলেও বেকাকেটো ধৰিছে আপোনাৰ হয় সো আপোনাৰ পৰা আমি বহুত কথা গম পালো আজি do medical terms we ইমান বুজি পোৱা নাই but still আপুনি যিখিনি আমাক ইমান ধুনীয়াকৈ বুজাই দিছে for a layman কেনেকৈ আমি হেল্থটো ভাল কৰি ৰাখিব লাগে হাৰ্ট হেল্থটো গম পালোঁ কিমান এৱেৰ হ'ব লাগে আমাৰ কিছুমান যদি আমাৰ ইণ্ডিকেশ্যন থাকে বডিত বা নাথাকেও যদিও আমি বছৰি এটা লিপিড প্ৰফাইল কৰিব লাগে যিটো আপুনি ক'লে চ' সেইখিনি দৰ্শকে হয়তো বুজি পাইছে আৰু আপুনি আপোনাৰ ইমান বহুমূলীয়া টাইম আমাক দিলে তাৰ বাবে অশেষ ধন্যবাদ আৰু RD প্লাছৰ তৰফৰ পৰা আপোনালৈ এটা সৰু গিফ্ট হেম্পাৰ আছে Oh my God. Goodies. Oh, thank you so much. And thank you, Doctor, for your valuable information. আৰু আগলৈও আপোনাক যেন আমি লগ পাওঁ Sure. Thank you so much. বহুত বহুত ধন্যবাদ RD প্লাছ আৰু মেঘনালৈ আপুনি সুন্দৰভাৱে প্ৰশ্ন কৰি মানে পাব্লিকৰ কাৰণে নিশ্চয় পাব্লিক মই আশা ৰাখিছোঁ যাতে আপুনি উপকাৰ হয় আৰু কথাখিনি যেন মানুহে বুজি পায় আৰু যিখিনি ক'লো আমি হয় জানো আৰু ধন্যবাদ আৰু চাই থাকিব RD প্লাছ প্ৰেজেন্ট চেলিব্ৰিটি স্পিক্স উইথ মেঘনা কেনেকুৱা পালে জনাব কিবা কুৱেৰিজ থাকিলে সুধিব আৰু আমাক মৰম দি থাকিব লাইক কৰি থাকিব থেংক ইউ so much ধন্যবাদ